Good morning, everyone. Honorable dignitaries, respected teachers, and dear friends, a warm greeting to everyone present here. Today, I stand before you to discuss a topic that has a potential to reform the democratic and economic future of our country, as well as currently India conduct elections separately for the Lok Sabha and in state assemblies, often leading to frequent electoral cycle. The idea of one nation, one election proposes holding simultaneous elections for both reducing the continuous political and administration disruptions caused by frequent polls. A single elections will save thousands of crores, which can be used for infrastructure, education, healthcare, and welfare program. Conducting elections separately costs thousands of crores in logistics, security, and administrative expenses. By holding a single elections, this resource can be redirected to nations building initiative to be empowering our youth, supporting farmers, or strengthening our industries. A single election cycle will ensure better law enforcement, resource management, and smoother elections, infrastructure, administration benefiting both the people and the government. While this idea has great benefit, implementing it requires constitutional amendment and political consciousness. A strong legal framework, proper planning, and public awareness are essential for its successful executions. Thank you. Jai Hind, Jai Bharat. Thank you. Next we have serial number 128, Krishnali Kalita from Women's College, Tinsukia. Amendment and political consciousness. A strong legal framework, proper planning, and public awareness are essential for its successful executions. Thank you. Jai Hind, Jai Bharat. নমস্কাৰ এই অনুষ্ঠানটোত উপস্থিত বিশেষজ্ঞসকলক মই মোৰ শ্ৰদ্ধা নিবেদন কৰি আজি এই বিষয় সম্পৰ্কে মই মোৰ চিন্তা অৱলম্বন কৰিব বিচাৰিছোঁ এক দেশ এক নিৰ্বাচন এই প্ৰক্ৰিয়াটো আমি কেৱল সুবিধাজনক দিশেৰে চোৱাৰ হলনি বিভিন্ন ক্ষেত্ৰত বিভিন্ন পৰিস্থিতিত ৰাখি বিভিন্ন ধৰণে মূল্যাংকন কৰাটোহে মই বেছি ভাল বুলি ভাবো প্ৰত্যেকে কৈছে যে অৰ্থনৈতিক ক্ষেত্ৰত আমাৰ বিভিন্ন অৰ্থ লাঘৱ হ'ব বিভিন্ন ক্ষেত্ৰত ব্যয় বাচিব ঠিক আছে মই আৰু এটা যুক্তি দিব বিচাৰো যে হয় অৰ্থনৈতিক ক্ষেত্ৰত আমাৰ বিভিন্ন খৰচ ৰাহি হ'ব কিন্তু সেই খৰচখিনি প্ৰকৃতপক্ষত জনসাধাৰণৰ কাৰণে ব্যৱহাৰ হ'বনে সেই সম্পৰ্কেও কিন্তু আমি উত্তৰ দিব পাৰিব লাগিব সেই পইচাখিনি যিখিনি আমি ইলেকশ্যন যদি একেলগে পাতো যদি ৰাহি হয় সেই পইচাখিনি প্ৰকৃতাৰ্থত জনসাধাৰণৰ কাৰণে শৈক্ষিক দিশত বা স্বাস্থ্য সংগীক দিশত ব্যৱহাৰ হ'বনে নে কিছু স্বাৰ্থপৰ দলৰ হাততে ন্যস্ত থাকিব সেই ক্ষেত্ৰত আমি উক্তি দিব পাৰিব লাগিব তেতিয়াহে এই ব্যৱস্থাটো যে প্ৰকৃতাৰ্থত কাৰ্যকৰী হৈছে আমি গৌৰৱেৰে ক'ব পাৰিম আৰু দ্বিতীয় কথা কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ আৰু আঞ্চলিক চৰকাৰৰ যি ক্ষমতা আছে সেই ক্ষমতা সন্তুলিত অৱস্থাত থাকিবনে তেতিয়াহে আমাৰ এই ব্যৱস্থাটো ফলপ্ৰসূ হ'ব নহলে আমি ক'লে নহব যে ফলপ্ৰসূ হ'ব ক্ষমতা ঠিকে থাকিব কিন্তু কেন্দ্ৰীয় চৰকাৰে যদি ক্ষমতাৰ লোভত এনে ধৰণৰ ব্যৱস্থা কৰিছে তেন্তে হেয়াও আমি যুৱ ৰাষ্ট্ৰ হিচাপে লক্ষণীয় হয় চোৱাটো গতিকে ৰাজনৈতিক স্বাৰ্থ নাথাকি জনসাধাৰণৰ সুবিধাৰ কাৰণে জনস্বাৰ্থৰ কল্যাণৰ কাৰণে যদি এই ব্যৱস্থাটো হৈছে মই সম্পূৰ্ণৰূপে এই ব্যৱস্থাটোক সমৰ্থন জনাইছো কিন্তু গণতান্ত্ৰিক ৰাষ্ট্ৰ মানে কি গণতান্ত্ৰিক ৰাষ্ট্ৰ হৈছে এনে এটা বিষয় আমি যেতিয়া আলোচনা কৰোঁ আমি সেই বিষয়টো বিভিন্ন প্ৰেক্ষাপটত ৰাখি দৃষ্টিগোচৰ কৰিব লাগিব এটা প্ৰেক্ষাপটত যদি ভাল হয় আন এটা পৰ্যায়ত হয়তো বেয়া হ'ব পাৰে কিন্তু সেই পৰ্যায়ত কি ধৰণৰ ব্যৱস্থা কৰিলে পৰ্যায়টো ভাল হ'ব আমি সেই সম্পৰ্কেও দৃষ্টি নিৰূপণ কৰিব লাগিব এক দেশ এক নিৰ্বাচন ব্যৱস্থাটো এক উদ্ৰেককাৰী বিষয় হয় কিন্তু এই ক্ষেত্ৰত মই যুৱ প্ৰজন্মক অন্তৰেৰে স্বাগতম জনাম যে তেওঁলোকে বিভিন্ন পৰ্যালোচনা কৰিহে বিষয়টোৰ ওপৰত সিদ্ধান্ত দিয়ে কেৱল সুবিধাজনক নহয় অসুবিধাজনকো আছে কিন্তু অসুবিধাজনক সুবিধাজনক ৰূপে কৰি তোলাটো কিন্তু গণতন্ত্ৰৰ এক মাইলৰ খুঁটি হয় ধন্যবাদ Thank you. Next we have serial number 131, Moli Gupta from DHSK Commerce College. A very good morning to everyone present here.
My name is Molly Gupta. I am a student of BCom second sem and NSS volunteer of DHSK Commerce College. As said by Mahatma Gandhi, in a gentle way, you can shake the world. Today, I am honored to speak on a topic that holds a great significance for our democracy. That is, one nation, one election. Let's know the definition of one nation, one election. It means holding Lok Sabha and all state assembly election at the same time across India. One nation, one election can make the election process simple by saving money and help government focus on real work rather than campaigning. Though there are challenges, with proper planning and cooperation, we can make this idea a reality for a better and more effective India. By implementing one nation, one election, India can make its democracy more effective, cost effective, and development focused. And here's the important point that how one nation, one election is helpful for students. That is less distribution in studies, smoother exam schedules, and better use of resources, and many more. Overall, one nation, one election can help to create a more stable academic environment, ensuring that students' education is not frequent disturbed. In the end, one nation, one election can make our country stronger by saving time, money, and resources. It will help government focus on real work instead of always preparing for election. Yes, there are challenges, but with proper planning and teamwork, we can make it possible. If done right, this idea can make elections smoother and governance better for everyone. Let's work towards a better future for our country. With that, I would like to conclude my speech. Thank you. Thank you. Next we have serial number 132, Nibha Sharma from Women's College, Tinsukia. अपने देश को संवारने के लिए एक कदम साथ चले। आओ विकसित भारत की राह चले। पुनः एक बार इतिहास को दोहराए, एक राष्ट्र एक चुनाव प्रक्रिया को अपनाएं। आज मेरे लिए ये गर्व की बात है कि मैं यहाँ उपस्थित होकर आप सभी के समक्ष अपने विचार प्रकट करने जा रही हूँ। एक राष्ट्र एक चुनाव। क्या है एक राष्ट्र एक चुनाव? एक राष्ट्र एक चुनाव एक ऐसी प्रक्रिया है जहां लोकसभा और विधानसभा के चुनाव एक साथ कराए जाते हैं। ये आज की ही बात नहीं है। सन 1952 से लेकर 1967 तक एक राष्ट्र एक चुनाव की प्रक्रिया को ही अपनाया गया है। चुनाव आयोग के आंकड़ों के मुताबिक वर्ष 2019 में 60,000 करोड़ की एक बड़ी रकम खर्च हुई थी, जिससे हमारे देश को आर्थिक व्यवस्था का प्रभाव पड़ा था। यदि एक राष्ट्र एक चुनाव की प्रक्रिया को अपनाया गया तो भारत की जीडीपी में 1.5% की बढ़ोतरी होगी, जिससे आगामी भविष्य में हमारा देश किसी बेहतर शिक्षा व्यवस्था, रोजगार व्यवस्था, स्वास्थ्य संबंधी सुरक्षाओं पर खर्च कर पाएगा। बार बार होने वाले चुनाव के कारण हमारे देश में शिक्षक चुनावी कार्यालयों में व्यस्त हो जाते हैं, जिससे हमारे शिक्षा व्यवस्था पर भी प्रभाव पड़ता है। बार बार होने वाले चुनाव के कारण बर्बाद होने वाले धन, समय तथा आदर्श आचार संहिता के कारण किसी नई नीति की घोषणा न होने के कारण हमारे देश को कई प्रकार की रुकावटों का सामना भी करना पड़ता है। अगर एक राष्ट्र एक चुनाव की प्रक्रिया को लाया गया तो हमारा देश इन रुकावटों से मुक्ति हो पाएगा। इतना ही नहीं, एक तरफ जहां एक राष्ट्र एक चुनाव हमारे लिए वरदान साबित हुई है, वहीं इसे पूर्ण रूप से प्रयोग में लाने के लिए हमें कई प्रकार की चुनौतियों का भी सामना करना पड़ता है। जैसे इतने बड़े चुनावी कार्यालयों को एक समय पर कराने पर हमें एक बहुत बड़े समय की ज़रूरत होगी। इससे
कुछ लोकल पार्टियां भी पीछे छूटती जाएगी। ये कोई बड़ी बात नहीं है। इससे एक राष्ट्र एक चुनाव के पहले भी जब इलेक्शन होते हैं तो हम ज़्यादातर वोट एक या दो कैंडिडेट को ही देते हैं और बाकी के कैंडिडेट को हम नहीं जान पाते हैं, शायद इसलिए कि उनके प्रचार बहुत ज़्यादा नहीं हो पाए हैं। इसी कारण हम उन्हें नहीं जान पाते और उन्हें वोट नहीं करते। इसलिए ये उतनी बड़ी बात नहीं है। इसलिए मैं इस देश के युवा एक राष्ट्र एक चुनाव के समर्थ में हूँ। जय हिंद, जय भारत। धन्यवाद। Thank you. Next we have serial number 133, Nisha Das from DHSK College. 133. Nisha Das. Good morning to the respected speakers, teachers, and my dear friends. So it is an honor to be here today to speak on a topic, One Nation, One Election, that has the potential to reshape the future of democracy in India. So India, world's largest democracy, witnessed multiple elections held throughout the year. Lok Sabha, state assemblies, municipalities, and panchayat elections are happened separately, leading to a frequent disruption, high expansions, and political instability. So the concept of one nation, one election proposed to conduct all the elections simultaneously to streamline government and enhance efficiency. So countries like Sweden, Brazil, and Belgium hold simultaneously elections. So if we see the historical background, we can find that it's not a new concept. It was already conducted on 1952 to 1967. So, but in the last of 1960s, presidential rule was imposed on some states, due to which one nation, one election concept got discontinued. So some benefits of one nation, one elections are huge cost savings. Conducting elections separately demands massive financial resources for security, and a single election would cut down unnecessary expenditure and allow funds to be used for public welfare. Stable government and policy implementation. Frequent election forces government to focus on short-term populist policies instead of long-term development, but a unified election will allow government to function without distraction and execute policies efficiently. So less burden on security forces and poll officials. Conducting election on different states at different times overburden security forces. So high voter turnout. A single election will make the process simple, engaging, and encourage greater voter participation. So some challenges and concerns, logical and technical challenges, because managing 900 plus million voters in a single election is massive logistic task. It will require advanced technology, modern infrastructure, and transparent executives. Government stability issues. If a state government collapses before its term and should fresh election be held, or should presidential rule be imposed? Constitutional amendment are also a big challenge. So expert bodies that were agree in the concept of one nation, one election, where the Election Commission of India on 1989 says bring back simultaneous elections, and the Law Commission of India 1999 pushed for simultaneous elections, and Niti Aayog 2016 has Thank you. Thank you. Next we have serial number 134, Palak Gupta from Women's College, Tinsukia. नमस्कार। आज हम जिस विषय पर चर्चा करने जा रहे हैं वह है एक राष्ट्र एक चुनाव, जिसका अर्थ है लोकसभा और सभी राज्य विधानसभाओं के चुनाव को एक साथ कराना। इस चुनाव को एक साथ करना एक ही दिन, एक ही निश्चित समय सीमा के भीतर करने का विचार है। किसी भी जीवंत लोकतंत्र में चुनाव एक अनिवार्य प्रक्रिया है। अगर हम देश में होने वाले चुनाव पर नजर डालें तो पाते हैं कि हर वर्ष किसी न किसी राज्य में चुनाव होते ही रहते हैं,
जिसके कारण देश हमेशा चुनावी मोड़ पर रहता है, जिसके कारण न केवल प्रशासनिक निर्णय प्रभावित होते हैं बल्कि देश के खजाने पर भी भारी बोझ पड़ता है। इस सब से बचने के लिए ही निर्माताओं ने लोकसभा तथा राज्यसभा की विधानसभाओं का चुनाव एक साथ करने का विचार बनाया है। एक देश एक चुनाव कोई अनूठा प्रयोग नहीं है, क्योंकि 1952, 1957, 1962, 1967 में ऐसा हो चुका है जब लोकसभा और राज्यों की विधानसभा के चुनाव साथ साथ किए जाते थे। आइए इसी के साथ हम एक देश एक राष्ट्र के चुनाव के समर्थन में दिए जाने वाले तर्कों पर विचार करते हैं। एक देश एक चुनाव के पक्ष में कहा जा सकता है कि यह विकासोन्मुखी विचार है। जाहिर है कि लगातार चुनाव के कारण देश में बार बार आदर्श आचार संहिता लागू करनी पड़ती है, जिसके कारण सरकार आवश्यक निर्णय लेने में असमर्थ रहते हैं और विभिन्न योजनाओं को लागू करने में समस्याएं भी आती है। दूसरी बात यह है कि इससे सभी बार बार चुनाव में होने वाले खर्च में कमी आएगी। चुनाव पर होने वाले खर्च में लगातार हो रही वृद्धि इस बात का सबूत है कि यह देश की आर्थिक सेहत के लिए कितना कठिन है। इससे काले धन और भ्रष्टाचार पर रोक लगाने में मदद मिलेगी। चुनाव के दौरान राजनीतिक दलों द्वारा काले धन का खुलकर इस्तेमाल किया जाता है। हालांकि देश में प्रत्याशी द्वारा चुनाव में किए जाने वाले खर्च की सीमा निर्धारित की गई है, किंतु राजनीतिक दलों द्वारा किए जाने वाले खर्च की कोई सीमा निर्धारित नहीं की गई है। एक साथ चुनाव करने से सरकारी कर्मचारियों और सुरक्षा बलों को बार बार चुनावी ड्यूटी पर लगाने की आवश्यकता नहीं पड़ेगी। इससे उनका समय तो बचेगा और वे अपने कर्तव्यों का पालन भी सही तरीके से कर पाएंगे। आपको हम बता दें कि हमारे यहाँ चुनाव के समय शिक्षकों और सरकारी नौकरी करने वाले कर्मचारियों को सेवाएं ली जाती है, जिनसे उनका कार्य प्रभावित होता है। पुलिस और सुरक्षा बलों की इसकी के अलावा बार बार होने वाले चुनावों से आम जनजीवन भी प्रभावित होती है। यदि देश में एक देश कर यदि जीएसटी लागू हो सकता है तो एक देश या एक चुनाव क्यों नहीं हो सकता। अब समय आ गया है कि सभी राजनीतिक दल खुले और इस मुद्दे पर विचार विमर्श करें, बहस करें, ताकि हमारा भारत एक विकसित भारत बनने में सफल हो। धन्यवाद। Thank you. Next we have serial number 141, Rajeshri Moran from DHSK College. Together we vote, together we grow, together we build a stronger nation. Good morning to one and all, Honorable Speaker and women. Today, I stand before you all to speak about important topic, One Nation, One Election. What does One Nation, One Election actually means? One Nation, One Election means both the elections of the Lok Sabha and the state parliament state assemblies election to be together, to be held together, instead of different times in different states. As in right now, elections takes place in different states, in different types, which cause a lot of problem. Like crores and crores of money are spent in election, especially in a state like Bihar. More than 300 crores of money are spent only in election. And leaders focus more on winning the election instead of looking on people's real problems. Now, I want to put up some of the benefits of One Nation, One Election. What are the benefits of One Nation, One Election? The benefits of One Nation, One Election are: One Nation, One Election saves a lot of money, which can be further used for building roads, hospitals, schools, etc. And leaders can work without any pressure. Leaders can focus for development instead of always preparing for one or the other election. Now, I also want to put up some of the disadvantages. As there are advantages, there also will be disadvantages. The disadvantages are, like, leaders may not work properly. If there will be no election for 5 years, then leaders will not focus on the problems of the people. And if both the election will be held together, the state problems may be overshadowed by the central problems. Like now, One Nation, One Election is a good idea. So instead of implementing it suddenly, we can work slowly on the topic so that it would not even harm the democracy. Now, I want to also highlight an important topic, that is online voting. We can also use online voting. Like as we use
our mobile phones for, like, we use for shopping, banking, etc., many things. We also can use this for voting. Why can't we use that for voting if we can use for other things? If we use for voting, it would be easier for the people, like elderly people. Some cannot go for voting, and some are disabled. If we use online voting, they can vote it easily, they can do voting easily, and it will also save time, save money. And if we think that online voting might not be safe, we can use OTP verification. We can also use by Aadhaar card, which will be safe and which will also save from cyber crimes. So these are the topics I wanted to highlight today for One Nation, One Election. One Nation, One Election is a good thing for India, which will also help us for further, which will help India to grow, to make more developed by the year 2047. So if we want a developed India by 2047, we can make One Nation, One Election work. Thank you. Thank you. Next we have serial number 145, Saikia Parvin from Women's College, Tinsukia. A very warm afternoon to one and all present here. Today, I stand before you to speak on a topic of national importance, that is One Nation, One Election. This is not just a topic for political reform, but it is a vision that can shape the future of our democracy and accelerate India's journey towards Viksit Bharat, a developed India. Why we need the change? India, the world's largest democracy, witnesses elections almost every year, sometimes in one state, sometimes in another. While elections are the lifeblood of democracy, frequent elections comes with challenges. Governance is disturbed, huge financial resources are spent, and the focus of policymakers shifts from development to winning elections. Imagine a scenario where the entire country votes once in a 5 year, bringing uniformity, stability, and efficiency to our electoral process. This is the core idea behind One Nation, One Election. The benefits of One Nation, One Elections are: it will help in stability in governance, huge saving of public money. As we know, elections are expensive. Conducting elections separately at different times lead to massive spending on security, logistics, and administrations. If all elections are held together, these expenses can be saved and minimized, and the money can be used for public welfare, education, healthcare, infrastructure, and youth empowerment. Government officers, teachers, security forces, and other administration staffs are repeatedly engaged in election duties. This affects their regular works, causing delay in governance and public services. A synchronized election will free up these resources for nation building. When elections are held frequently, voters' effect set in. A single election cycle will create greater awareness, enthusiasm, and higher voter participation, and strengthening democracy. Yes, implementing One Nation, One Election requires constitutional amendment, political consensus, and detailed planning. But no great reform has ever been easy. With strong leadership, advanced technology, and cooperation among the state, we can achieve this historical transformation. Let us support this reform for a brighter and stronger and more prosperous India. Jai Hind, Jai Bharat. Thank you. Next we have serial number 149, Shrevasi Day from DHSK Commerce College.
Good afternoon to one and all present here. Today I stand before you to deliberate upon a concept that has sparked significant discourse in the corridors of Indian democracy, that is, one nation, one election. This proposal advocates for holding simultaneous election for both the Lok Sabha and the state legislative assemblies, replacing the staggered electoral cycle with the idea promises several advantages. It also introduced certain challenges that must be carefully examined through the lens of political theory and democratical governance. The arguments in favor are one of the foremost arguments in favor of simultaneous election is the significant reduction in the fiscal burden, as Winston Churchill once remarked, saving is a fine thing, especially when our parents have done it for you. In the Indian context, frequent elections strain the exactly diverting resources from crucial development programs. Simultaneous election reduce this expenditure, allowing the government to channel public funds towards welfare infrastructure and social schemes that directly benefit citizens. Moreover, the theory of rational choice popularized by economics such as Anthony Davis can also be applied to voters. According to this theory, individuals make decisions based on maximizing personal utility. By consolidating election, voters should be more motivated to participate, knowing that their single vote will impact both national and state governance, leading to higher voter turnout and enhanced political engagement. Additionally, as argued by Joseph Schumpeter in his theory of democratic elitism, elections are a method through which citizens hold their political elites accountable. However, frequent elections often divert policymakers from long-term decision-making to short-term populist measures. In India, where elections are held almost every year, leaders often find themselves caught in a cycle of campaign promise rather than focusing on governance. One nation, one election would mitigate this, as political elites would have a stable 5-year term to focus on policy outcomes without being constrained by constant electoral pressures. Thank you. Jai Hind, Jai Bharat. Thank you. Next we have serial number 1, Biraj Vallabh Gogoi from DHSK College. সুন্দৰে যে ফুলাৰ মন্ত্ৰ অহোৰাত্ৰি মাতে, সেয়ে আজি ইমান ফুল প্ৰভাতে প্ৰভাতে। নমস্কাৰ মাননীয় অধ্যক্ষ মহোদয় আৰু আজি সন্মুখত উপবিষ্ট হৈ থকা মহামান্য সদন। ভাৰতবৰ্ষ হৈছে পৃথিৱীৰ সৰ্ববৃহৎ সাৰ্বভৌম গণতান্ত্ৰিক উন্নয়নশীল তথা বহুদলীয় সংসদীয় ৰাজনৈতিক ব্যৱস্থাৰ থকা এখন ৰাষ্ট্ৰ। আৰু সেয়েহে এনে এখন ৰাষ্ট্ৰৰ সুস্থিৰতা বৰ্তাই ৰাখিবলৈ হ'লে ৰাজহুৱা সম্পদৰ ক্ষয় ৰক্ষা কৰিবলৈ হ'লে বা ৰাষ্ট্ৰৰ শাসনৰ সুস্থিৰতা বৰ্তাই ৰখাৰ সমান্তৰালভাৱে ৰাজনৈতিক দলসমূহৰ ব্যয় কমাবলৈ হ'লে আমি প্ৰয়োগ কৰিবলগীয়া আটাইতকৈ প্ৰয়োজনীয় আহিলাবিধি হৈছে এক দেশ এক নিৰ্বাচন পদ্ধতিৰ প্ৰণয়ন। মাননীয় অধ্যক্ষ মহোদয়, ইতিমধ্যে মোৰ উপৰোক্ত বক্তাসকলে কৈছে যে এক দেশ এক নিৰ্বাচন ভাৰতবৰ্ষৰ বাবে কোনো নতুন ব্যৱস্থা নহয়। এই ব্যৱস্থা যদি ভাৰতবৰ্ষত পুনৰবাৰ কাৰ্যকৰী কৰা হয়, তেন্তে আমাৰ ভাৰতবৰ্ষই প্ৰত্যেক বছৰে লোকসভা আৰু বিধানসভা নিৰ্বাচনৰ ক্ষেত্ৰত যিমানবোৰ অৰ্থনৈতিক ব্যয় কৰে সেইবোৰ যথেষ্ট পৰিমাণে কম হ'ব। বিশেষকৈ মাননীয় অধ্যক্ষ মহোদয়, এখন ৰাজ্যত যেতিয়া লোকসভা নিৰ্বাচন চলে তাত প্ৰায় খৰচ হয় 1,20,000 কোটি টকা। সমান্তৰালভাৱে আকৌ যেতিয়া এবছৰৰ পিছতে বিধানসভা নিৰ্বাচন অনুষ্ঠিত কৰা হয় তেতিয়া খৰচ হয় প্ৰায় 514 কোটি 30 লাখ টকা। ইয়াৰ বিপৰীতে বৰ্তমান সময়লৈকে ভাৰতবৰ্ষই RBIৰ পৰা লোন লৈছে 1.66 ট্ৰিলিয়ন টকা।
সেই অনুপাতে যদি কেৱল মাত্ৰ নিৰ্বাচনৰ নামতে সমূহ ব্যয় কৰি থাকে তেন্তে ভাৰতবৰ্ষৰ স্বাস্থ্য শিক্ষা খণ্ড অথবা অন্যান্য যি সামৰিক খণ্ড তাত কেনেধৰণে পইচা ব্যয় কৰিব এনেধৰণে যদি কেৱল নিৰ্বাচনৰ নামতে পইচা ব্যয় কৰি থাকে তেতিয়া আমাৰ ভাৰতবৰ্ষক কেতিয়াও এখন উন্নয়নশীল ৰাষ্ট্ৰৰ পৰা উন্নত ৰাষ্ট্ৰ হিচাপে পৰিগণিত কৰিব নোৱাৰিব দ্বিতীয়তে মাননীয় অধ্যক্ষ মহোদয় এক দেশ এক নিৰ্বাচন পদ্ধতি প্ৰৱৰ্তনৰ ফলত আমাৰ যথেষ্ট সময় সংকোচন হ'ব আমি দেখিবলৈ পাওঁ যে যেতিয়া কোনো এখন ৰাজ্যৰ লোকসভা নিৰ্বাচন হয় তাৰ পিছতে বিধানসভা নিৰ্বাচন হয় প্ৰধানমন্ত্ৰীকে আদি কৰি যিবোৰ বাঘা নেতা সেই নেতাসকলে কেৱল মাত্ৰ নিজৰ দলীয় প্ৰাৰ্থীজনক জিকাবৰ বাবে নিৰ্বাচনী প্ৰচাৰতে ব্যয় হৈ থকা দেখিবলৈ পোৱা যায় কেৱল নিৰ্বাচনী প্ৰচাৰ ব্যয় হৈ থকাৰ বাবে তেওঁলোকে কোনো ধৰণৰ দীৰ্ঘম্যাদী উন্নয়নমূলক আঁচনি গ্ৰহণ কৰিব নোৱাৰে তথা বিভিন্ন ধৰণৰ উন্নয়নমূলক কাম হাতত ল'ব নোৱাৰে এক দেশ এক নিৰ্বাচন পদ্ধতি প্ৰৱৰ্তনৰ পাছতে আমাৰ যি 5 বছৰ মূৰে মূৰে অনুষ্ঠিত হ'ব তাৰ ফলত তেওঁলোকে কম পৰিমাণে নিজৰ কেম্পেইনিংসমূহ কৰিবলৈ সক্ষম হ'ব আৰু তাৰ ফলত তেওঁলোকে দীৰ্ঘম্যাদী আঁচনি ৰূপায়ণ কৰিব পাৰিব দ্বিতীয়তে আমাৰ সদনৰ প্ৰত্যেকজন সদস্যই নিশ্চয় মডেল কোড অফ কণ্ডাক্টৰ বিষয়ে জানে ইয়াৰ ফলত গভৰ্ণমেণ্টে আমাৰ কোনো ধৰণৰ ৱেলফেয়াৰ ষ্টেপ গ্ৰহণ কৰিব নোৱাৰে এই সময়ছোৱাত 5 বছৰ মূৰে মূৰে যদি বিধানসভা আৰু লোকসভা নিৰ্বাচন একেলগতে অনুষ্ঠিত কৰা হয় তেন্তে টাইম ডিউৰেশ্যনটো যথেষ্ট কমিব আৰু তাৰ ফলত তেওঁলোকে বিভিন্ন ধৰণৰ ৱেলফেয়াৰ ষ্টেপ গ্ৰহণ কৰিবলৈ সক্ষম হ'ব চতুৰ্থতে আমি আমাৰ যি শিক্ষা ব্যৱস্থা এজন শিক্ষকে চলাই শিক্ষকসকলে ইয়াত নিয়োগ হৈ থাকে তাৰপিছত শিক্ষা ব্যৱস্থাটো নিম্নগামী হৈছে গতিকে মই ইয়াকে ক'ব বিচাৰোঁ যে এক দেশ এক নিৰ্বাচন পদ্ধতি প্ৰৱৰ্তনৰ যোগেদিহে কেৱল বিকশিত ভাৰত সম্ভৱ ধন্যবাদ অধ্যক্ষ মহোদয় ধন্যবাদ মহামান্য সদন Thank you. Next we have serial number 52, Khiromoni Sonwal from DDR College. Khiromoni Sonwal. নমস্কাৰ আজি সদনত উপস্থিত মাননীয় অধ্যক্ষ মহোদয় বাকী মহোদয়সকল আৰু এই পবিত্ৰ সদন এক দেশ এক নিৰ্বাচন তথা ওৱান নেশ্যন ওৱান ইলেকশ্যন এক দেশ এক নিৰ্বাচনে ভাৰতৰ সমগ্ৰ নিৰ্বাচনকে এটা নিৰ্দিষ্ট সময়ত হোৱাটোকে বুজায় কিন্তু ভাৰতে স্বাধীনতাৰ পাছতে 1952 চন 1957 চন 1962 চন আৰু 1967 চনত এই ব্যৱস্থা কাৰ্যকৰী কৰিছিল কিন্তু কিছু সমস্যাৰ সন্মুখীন বা প্ৰত্যাহ্বানৰ সন্মুখীন হোৱাৰ ফলস্বৰূপে এই ব্যৱস্থা বাতিল কৰি নিৰ্বাচনৰ ক্ষেত্ৰত কিছু বেলেগ অন্য ব্যৱস্থা কৰা হ'ল দেখা যায় যে ভাৰত হৈছে এখন সৰ্ববৃহৎ দেশ ভাৰতৰ জনসংখ্যা পৃথিৱীৰ সকলো দেশতকৈ বৰ্তমান সময়ত অধিক হোৱা দেখা গৈছে এনে এখন দেশত এক দেশ তথা এক নিৰ্বাচন কৰাটো ইমানো সহজ নহয় মোৰ আগতে অহা যিসকল সতীৰ্থ তেওঁলোকে কৈছে এক দেশ এক নিৰ্বাচনৰ কিছু সুবিধা আছে যদিও সুবিধা আছে ইয়াৰ বহুতো ড্ৰবেক্স তথা ক্ৰুটিও আছে বুলি ক'ব পাৰি কিয়নো ভাৰতবৰ্ষ হৈছে এখন বৃহত্তম দেশ এনে এখন দেশত একেটা নিৰ্বাচন কৰাটো ইমান সহজ কথাও নহয় যদিও অৰ্থৰ ব্যয় কিছু পৰিমাণে হ্ৰাস হ'ব বুলি ধৰা হৈছে একেলগে যদি একে সময়তে আৰু একেলগে যদি নিৰ্বাচন অনুষ্ঠিত কৰা হয় তেনে ক্ষেত্ৰতো বহু পৰিমাণৰ অৰ্থ প্ৰয়োজন হোৱাটো সম্ভাৱনা আছে ইয়াৰ উপৰিও প্ৰশাসনৰ যিটো কাৰ্যৰ যিটো প্ৰেছাৰৰ কথা কৈছে যিটো প্ৰেছাৰ ৰিলিজ হ'ব বুলি কৈছে সেইটো ক্ষেত্ৰতো ক'ব পাৰি যে কিয়নো এক দেশ এক নিৰ্বাচনে ভাৰতক এটা উন্নত পৰ্যায়লৈ লৈ যাব পাৰিব বুলি কৈছে অন্যথা কিন্তু এক দেশ এক নিৰ্বাচনত বহুতো দুখ ক্ৰুটিও দেখা যায় কিয়নো এক দেশ এক নিৰ্বাচনৰ প্ৰথম অৱস্থাত হোৱাৰ স্বত্তেও ভাৰতৰ অৱস্থা ইমানো উন্নত পৰ্যায় হোৱা নাছিল বৰ্তমান এই বিষয়ত কিছু পৰিমাণে গৱেষণা কৰি আলোচনা কৰি চোৱাটো দৰকাৰ বুলি ভাবোঁ কিয়নো 2024 চনত উত্তৰ প্ৰদেশত হোৱা এনে এক ব্যৱস্থা আমি লক্ষ্য কৰিব পাৰি লোকসভা নিৰ্বাচন হোৱা একেটা সময়তে হোৱাৰ ফলস্বৰূপে উত্তৰ প্ৰদেশত বিভিন্ন ধৰণৰ সমস্যাই দেখা দিছিল ইয়াকে কৈ মোৰ বক্তব্য সামৰণি মাৰিছোঁ ধন্যবাদ অধ্যক্ষ মহোদয় আৰু ধন্যবাদ পবিত্ৰ সদন Thank you. Next we have serial number 62, Miran Soliha from DHSK College.
Good afternoon, one and all present here. Imagine a day when all the voters in India votes for the Lok Sabha and the Legislative Assembly in a single day. That's the idea of one nation and one election. A hot topic buzzing across the nation today. It's about syncing our elections, and I'm here to share its benefits and the challenges and what's my view on this. First of all, I want to say that it saves money as well as time. Elections are expensive, like throwing a massive party every few years. Doing them together cuts off cost, leaving more funds for the development of the country. Plus, it also stops the constant election chaos. Right now, leaders often leave their works to campaign for the elections which are going on in other states. One election, they will focus on governing, not just winning the votes. And the voters, we will turn up more where we not dragged to the polls every year. But it's not only smooth sailing. Some say that it's against the federal structure of the Indian government, and it will lead to administrative challenges in the country, and most importantly, challenges to bring constitutional amendments in the Article 83, 172, and many more. Some worry state issues might get ignored in the national noise and giving big parties an edge over the smaller ones. Still, I am into it. Why? It's simple yet smart. Fewer elections means less drama and more action on what matters. Progress. We have done it before decades ago, and it's worked. With some tweaks, it can with some tricks we can again revive it. And it's not about silencing the states. It's about uniting our energy for the stronger democracy. So, one nation, one election isn't perfect, but it's a bold step forward. It's good for the common man and visionary for the thinkers. A win-win for India's future. Thank you. Thank you. Next we have serial number 73, Partho Bora from DHSK College. মাননীয় অধ্যক্ষ মহোদয় আৰু মহামান্য সদন, আজি এই পবিত্ৰ সদনৰ মজিয়াত থিয় হৈ পোনপ্ৰথমতে মোৰ মনলৈ ভাৰতীয় ৰাষ্ট্ৰীয় সংগীতৰ দুটা পংক্তি আহিছে। পঞ্জাব সিন্ধু গুজৰাট মাৰাঠা দ্ৰাবিড় উৎকল বংগ বিন্ধ হিমাচল যমুনা গংগা উচ্ছল জলধি তৰংগ। কবি ৰবীন্দ্ৰনাথ ঠাকুৰেৰে ৰচিত এই সংগীতটোত স্পষ্টকৈ ভাৰতীয় বৈচিত্ৰ্যময়তাৰ মাজত লুকাই থকা যি একতা তাক স্পষ্ট ৰূপত প্ৰতিফলিত হৈছিল। ঠিক তেনেদৰে পঞ্জাবৰ পৰা মহাৰাষ্ট্ৰলৈকে, কাশ্মীৰৰ পৰা উত্তৰ পূৰ্বাঞ্চললৈকে প্ৰতিজন ভাৰতীয় নাগৰিকৰ ৰাজনৈতিক, অৰ্থনৈতিক আৰু সামাজিক সমতা সুৰক্ষা কৰিবৰ বাবে আজিৰ এই সদনত যিখন বিধেয়ক উত্থাপিত হৈছে, এক দেশ এক নিৰ্বাচন, সেই বিধেয়কখনক মই সম্পূৰ্ণৰূপে প্ৰশংসা কৰিছোঁ আৰু সেই বিধেয়কখনৰ স্বাৰ্থত মই মাত মাতিছোঁ। প্ৰশ্ন হয়, কিয় নোৱাৰে এইখন ভাৰতবৰ্ষত এক দেশ এক নিৰ্বাচন হ'ব? যিখন ভাৰতত 1.4 বিলিয়ন মানুহে বসবাস কৰে, সেইখন ভাৰতৰ প্ৰতিজন নাগৰিকৰ বাবে কেৱল এখনেই সংবিধান। প্ৰতিজন নাগৰিকে ভাৰতৰ এখনেই ৰাষ্ট্ৰীয় পতাকা ব্যৱহাৰ কৰে। তেনেস্থলত কিয় নোৱাৰিব ভাৰতৰ প্ৰতিজন নাগৰিকে এক দেশত এক নিৰ্বাচনত লিপ্ত হ'ব? ইতিহাসে সাক্ষী আছে 1952 চন, 1957 চন, 1962 চন আৰু 1967 চনত এক দেশত এই ভাৰতত এক নিৰ্বাচন ব্যৱস্থা হৈছিল। কিন্তু এষাৰ কথা আছে, ওল্ড ইজ গোল্ড। আমি যদি আমাৰ সুন্দৰ অতীতক যদি আমি ঘূৰাই আনিব লাগিব,
তেনেহ'লে আমি পুনৰ ভাৰতত এক দেশ এক নিৰ্বাচনৰ ব্যৱস্থা আনিব লাগিব, যাৰ যোগেদি বিকশিত ভাৰতৰ যিটো সপোন, সেই সপোনটো প্ৰকৃতাৰ্থত বাস্তৱ ৰূপায়ণ হ'ব। ভাৰতত নিৰ্বাচনৰ বতৰ বুলি ক'লে এটা বেলেগ পইচাৰ খেল দেখা পোৱা যায়। 2019 চনত দেখা পোৱা গৈছিল হিন্দুস্তান টাইমছৰ এটা ৰিপৰ্ট মতে 60,000 কোটি টকা ব্যয় হৈছিল জেনেৰেল ইলেকশ্যনত। সেই 60,000 কোটি টকা জেনেৰেল ইলেকশ্যনত খৰচা নকৰি ভাৰতে যদি ভাৰতৰ প্ৰতিৰক্ষাৰ ক্ষেত্ৰত যদি চিন্তা কৰিলেহেঁতেন, তাৰ বিনিময়ত কিন্তু 26খনকৈ ৰাফেল জেট ফাইটাৰ ভাৰতবৰ্ষই কিনিব পাৰিলেহেঁতেন, যাৰ ফলত ভাৰতীয় যিটো সুৰক্ষা ব্যৱস্থাটো অধিক সুৰক্ষিত হ'লহেঁতেন। আমি ক'ব বিচাৰিছোঁ হিন্দুস্তান টাইমছৰ আন এটা ৰিপৰ্ট, য'ত প্ৰতিজন কেণ্ডিডেটে প্ৰতিজন প্ৰাৰ্থীয়ে এভাৰেজ 57 লাখকৈ টকা ব্যৱহাৰ কৰি আহিছিল। সেই পইচাসমূহ অনৰ্থক, সেই পইচাসমূহ যদি ব্লু ইকনমি, আজি এডুকেশ্যন, আজি হেল্থ, আজি শিক্ষা, এই ব্যৱস্থাসমূহত যিখন ভাৰতত স্বাস্থ্য শিক্ষাৰ বাবে মানুহে আৰ্তনাদ কৰি ফুৰিব লাগে, তেনেকুৱা এখন ভাৰতত যদি সেই পইচাসমূহ আজি ব্যৱহৃত হ'লহেঁতেন, তেনেহ'লে নিশ্চয় বিকশিত ভাৰতৰ যিটো সপোন, সেই সপোনটো পূৰণ হ'লহেঁতেন। আজি এই পবিত্ৰ সদনত মাননীয় অধ্যক্ষ মহোদয় আৰু মহামান্য সদন, আমি ক'ব বিচাৰিছোঁ যিখন বিধেয়ক উত্থাপন হৈছে, এক দেশ এক নিৰ্বাচনৰ জৰিয়তে বিকশিত ভাৰতৰ পথ প্ৰশস্ত কৰাৰ যি সপোন, সেই কেৱল এখন বিধায়ক নহয়, সি কেৱল এখন আঁচনি নহয়, ই প্ৰতিজন ভাৰতীয় মনত জাগ্ৰত হোৱা এটা সদ্য পল্লৱিত সপোন, যাক আমি প্ৰকৃতাৰ্থত বাস্তৱ ৰূপায়ণ কৰিব লাগিব। ধন্যবাদ। জয় হিন্দ, জয় ভাৰত। Thank you. Next we have serial number 82, Rajkamal Fukan from DHSK College. Rajkamal Fukan. He is not available. So next we have serial number 122, Hiroka Sema from Dibrugarh College. One nation, one election, paving the way for Viksit Bharat. Honorable judges, respected teachers, and my dear fellows. Today, I stand before you to speak on the topic of one nation, one election, paving the way for Viksit Bharat. I will start. Imagine a country where the rhythm of democracy is in perfect harmony, where the government are more focused on policy making rather than perpetual campaigning, where our governments are not repeatedly interrupted by the election cycle. India is the world's largest democracy that holds election every year. There are different types of election that holds in our nation every year. Some types of elections are MP election, MLA election, Sarpanch election, and many more. To conduct election in the world's largest democratic country is not an easy task. A lot of time, effort, energy, money, engagement of the people are put into it. A huge amount of funds are also used while conducting election. From 1998 to 2019, a whopping 550 billion Indian rupees was used for conducting Lok Sabha election. Imagine that money used for developing our nation, building new infrastructure, school, colleges, medical, and many more. How developed our nation would be if we used that money in developing our nation. The question is, can we make democracy more efficient without compromising its essence? One nation, one election is a concept that aims to synchronize both Lok Sabha and State Assembly together, ensuring that every citizen vote in once a 5-year. One nation, one citizen is not a new thing. It was already there. It was already implemented until the year 1967. While elections are the celebration of democracy, their frequent occurrence often leads to political instability, administration delay, and a massive financial burden. It also slows down the decision-making power and development of the nation. Some advantages of one nation, one election will be that. Number one, cost reduction. It will significantly reduce the cost by conducting one nation, one election at the same time. The cost of administration, security, logistics will be significantly reduced. Point number two is that efficient and stability. Our government will become more efficient and more stability. They will be able to focus on decision making and developing our nation. Number three is that voting, rights of voters.
The rise of voter number will be significantly increased if we synchronize both Lok Sabha and State Assembly election together. For me, I believe that one nation, one election will definitely pave the way for Viksit Bharat. Our democracy will look more representative in the worldwide stage. I believe that one nation, one election will definitely change the nation. Instead of spending crores of money in election, we could use that money. Thank you so much. Thank you. Next we have serial number 5, Shikhamoni Basumatari from DHSK College. নমস্কাৰ সন্মানীয় অধ্যক্ষ মহোদয় সন্মানীয় সদন ভাৰতবৰ্ষৰ দৰে ৰাষ্ট্ৰত সকলো পৰ্যায়ৰ নিৰ্বাচন একেলগে অনুষ্ঠিত কৰাটো কিমান প্ৰয়োজন আজিৰ সদনত উত্থাপন কৰা বিষয় এক ভাৰত এক নিৰ্বাচন বক্তৃতাৰ আৰম্ভণিতে মোৰ মনলৈ আহিছে নিৰ্বাচনৰ সময়ত মডেল কোড অফ কণ্ডাক্ট যি নীতি আসলতে কৰা হয় এই যিটো বিধি এই বিধিৰ অৰ্থ হৈছে যে নিৰ্বাচনৰ সময়ত ভাৰতবৰ্ষত ভাৰত চৰকাৰে কোনো ধৰণৰ আসলতে আঁচনি ঘোষণা কৰিব নোৱাৰিব এনেধৰণে আমাৰ ভাৰতবৰ্ষৰ দৰে ৰাষ্ট্ৰ য'ত 5 বছৰত 2 বছৰতকৈ অধিক কেৱল এই বিধি আসলতে বলবৎ কৰা হয় তেনে এখন ৰাষ্ট্ৰই কেনেকৈ আসলতে বিকশিত দেশলৈ আগবাঢ়ি যাব উন্নয়নৰ পথত আগবাঢ়ি যাব হেয়া এক বিৰাট প্ৰশ্ন উদয় হৈছে 2047 চনলৈকে ভাৰতবৰ্ষক যি আসলতে বিকশিত ভাৰতৰ দিশত অগ্ৰগতি কৰাৰ সপোন যি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে দেখিছে সেই সপোন পূৰণ হোৱাত হয়তো কৰবাত নহয় কৰবাত বাধাৰ সৃষ্টি হ'ব হেহে আমি অনুভৱ কৰোঁ যে ভাৰতবৰ্ষত বৰ্তমান সময়ত পুনৰবাৰ এক ভাৰত এক নিৰ্বাচন অনুষ্ঠিত হোৱাৰ যথেষ্ট প্ৰয়োজনীয়তা আছে বন্ধুসকল মই পুনৰবাৰ শব্দটো এইভাবে ব্যৱহাৰ কৰিছোঁ কাৰণ ভাৰতবৰ্ষত ইয়াৰ আগতেও 1952 চনৰ পৰা 1967 চনলৈকে ভাৰতত এই ওৱান নেশ্যন অৰ্থাৎ এক ভাৰত এক নিৰ্বাচন প্ৰক্ৰিয়াই অনুষ্ঠিত হৈছিল গতিকে এই বিষয়টো আমাৰ কাৰণে কোনো নতুন বিষয় নহয় আজি আমেৰিকাৰ দৰে ৰাষ্ট্ৰই কেৱল একেলগতে নহয় এদিনতে নিজৰ সমগ্ৰ নিৰ্বাচন আসলতে অনুষ্ঠিত কৰে ভাৰতৰ দৰে ৰাষ্ট্ৰই এদিনত সকলোবিলাক নিৰ্বাচন সমাপ্ত কৰিব নোৱাৰিলেও এটা নিৰ্দিষ্ট সময়ৰ অন্তৰালত যদি সকলোবিলাক নিৰ্বাচন শেষ কৰিব পাৰে হেয়া ভাৰতবৰ্ষৰ বাবে ডাঙৰ উপলব্ধি হ'ব বন্ধুসকল ছাত্ৰ ছাত্ৰীক দেশৰ ভৱিষ্যত বুলি কোৱা হয় কিন্তু এই ছাত্ৰ ছাত্ৰীক পোহৰৰ বাট দেখুৱাই শিক্ষকে এই শিক্ষকে যদি শ্ৰেণী কোঠাত কটোৱা সময়তকৈ বেছি সময় নিৰ্বাচনৰ নামত ব্যয় কৰিবলগীয়া হয় তেন্তে ভাৰতবৰ্ষই কেনেকৈ নিজৰ বিকশিত দেশলৈ আগবাঢ়িব ভাৰতবৰ্ষৰ ভৱিষ্যত কেনেদৰে গঢ় লৈ উঠিব এই বিষয়ে আমি আলোচনা কৰাৰ প্ৰয়োজনীয়তা আছে ভাৰতবৰ্ষৰ দৰে ৰাষ্ট্ৰ য'ত নেকি কেৱল হিংসা ধৰ্ম আৰু জাতিৰ নামত কেৱল নিৰ্বাচন হোৱা দেখা যায় তেনেধৰণৰ ৰাষ্ট্ৰত আমি সদায় এইবিলাকৰ কেনেকৈ আমি আগবাঢ়ি যাম সেই কথাত গুৰুত্ব দিয়া উচিত ধন্যবাদ জয় হিন্দ Thank you. Next we have serial number 107, Bobita Upadhyay from DHSK College. নমস্কাৰ আজি এই সদনত উপস্থিত থকা অধ্যক্ষ মহোদয় আৰু শিক্ষকবৃন্দসকল বৈচিত্ৰ্যতাৰ মাজত ঐক্যতা আৰু বিভিন্নতাৰ মাজত একতা সেয়েহে ভাৰতবৰ্ষত বিচাৰোঁ এক ৰাষ্ট্ৰ এক নিৰ্বাচন ব্যৱস্থা আগন্তুক 2025 বৰ্ষৰ ৰাজ্যিক পৰ্যায়ৰ যুৱ সংসদৰ যি সভা
তাক সুঁৱৰি সদনত উত্থাপন কৰিব লৈছোঁ এক ৰাষ্ট্ৰ এক নিৰ্বাচন ব্যৱস্থা অৰ্থাৎ ওৱান নেশ্যন ওৱান ইলেকশ্যন। অধ্যক্ষ মহোদয়, পূৰ্বতে আমাৰ ভাৰতবৰ্ষত এক ৰাষ্ট্ৰ এক নিৰ্বাচন ব্যৱস্থাৰ প্ৰচলন আছিল। অৰ্থাৎ ভাৰতবৰ্ষ স্বাধীনতাৰ আগৰ পৰা অৰ্থাৎ 1952, 1957 আৰু 1962 আৰু 1967 চনত লোকসভা আৰু ৰাজ্যসভাৰ যি নিৰ্বাচন তাত এক ৰাষ্ট্ৰ এক নিৰ্বাচন ব্যৱস্থাৰ দ্বাৰা নিৰ্বাচন কৰা হৈছিল। কিন্তু এই নিৰ্বাচন অনুষ্ঠিত কৰাৰ পাছতেই লোকসভাৰ বিধানসমূহ ভংগ হৈ পৰে আৰু কিন্তু এই নিৰ্বাচনৰ পাছত লোকসভাৰ বিধানসমূহ ভংগ হৈ পৰে আৰু এই ধৰণৰ সমস্যাৰ পৰা পৰিত্ৰাণ পাবলৈ আমাৰ সদনত এক ৰাষ্ট্ৰ এক নিৰ্বাচন ব্যৱস্থা উত্থাপন কৰা হৈছে। এতিয়া প্ৰশ্নটো হৈছে যে এই ব্যৱস্থা যদি আমাৰ ভাৰতবৰ্ষৰ আইনত ৰূপান্তৰিত হয় তেন্তে আমাৰ দেশখনত কি লাভ হ'ব পাৰে। অধ্যক্ষ মহোদয়, এক ৰাষ্ট্ৰ এক নিৰ্বাচন ব্যৱস্থা যদি আমাৰ আইনলৈ ৰূপান্তৰিত হয় তেন্তে লোকসভা আৰু পৌৰসভা নিৰ্বাচন ৰূপায়ণ কৰা হ'ব। এই ক্ষেত্ৰত আমাৰ লোকসভাৰ নিৰ্বাচনৰ সময়ৰ ভিতৰত মুঠ 100 দিনৰ সময় 100 দিন আমাৰ স্থানীয় সংস্থাসমূহৰ নিৰ্বাচনৰ বাবে খৰচ আৰু কম হ'ব। ভাৰতবৰ্ষৰ নিৰ্বাচনৰ যি ব্যয় সেই ব্যয়সমূহৰ হ্ৰাস হ'ব বুলি আশা কৰা হৈছে। অধ্যক্ষ মহোদয়, জানিব পোৱা মতে ভাৰতবৰ্ষৰ নিৰ্বাচনৰ ব্যৱস্থাৰ ক্ষেত্ৰত যিহেতু বহুতো পিছপৰা, গতিকে আমাৰ দেশখনৰ ব্যয় আৰু সময়ৰ বহুতো খৰচ হয়। এই এক ৰাষ্ট্ৰ এক নিৰ্বাচন ব্যৱস্থা যদি আমাৰ দেশখনৰ প্ৰণয়ন কৰা হয় তেন্তে আমাৰ দেশখনৰ নিৰ্বাচনৰ সময় আৰু ব্যয় দুয়োটাই খৰচ কম হ'ব বুলি আশা কৰিব পোৱা যাব। এই এক ৰাষ্ট্ৰ এক নিৰ্বাচন ব্যৱস্থাৰ মূল লক্ষ্য হৈছে ভাৰতবৰ্ষৰ নিৰ্বাচনৰ নামত হোৱা সময় আৰু ধনৰ যি অপচয় তাক ৰোধ কৰা। ধন্যবাদ। Thank you. We have the last participant for today's session, serial number 47, Kamal Narayan Datta from DHSK College. 47. নমস্কাৰ মাননীয় অধ্যক্ষ মহোদয় আৰু সন্মানীয় সদন। মূল বিষয়বস্তুৰ ভিতৰলৈ যোৱাৰ আগতেই এটি গতিপথ বিচাৰি মই সদনৰ আগত এটা সাধাৰণ তথ্য দাঙি ধৰিব খুজিছোঁ। ভাৰতৰ যোৱা দুটা লোকসভা নিৰ্বাচন ক্ৰমে 2019 আৰু 2024 চনত অনুষ্ঠিত হৈ গ'ল। এই দুয়োটা বৃহৎ নিৰ্বাচনৰ মাজতেই অৰ্থাৎ মাত্ৰ 5টা বছৰৰ ভিতৰতে উপ নিৰ্বাচনসমূহক বাদ দিও ভাৰতৰ বিভিন্ন ৰাজ্য বিধানসভা নিৰ্বাচনৰ বাবে সৰ্বমুঠ 30 বাৰ নিৰ্বাচন অনুষ্ঠিত কৰিবলগীয়া হ'ল। সকলোৰে জ্ঞাত যে ভাৰতবৰ্ষৰ দৰে এখন বৃহৎ দেশত নিৰ্বাচন মানেই হৈছে ব্যয়ৰ এক মহাযজ্ঞ। শক্তি ব্যয় হয়, সম্পদ ব্যয় হয়, সময় ব্যয় হয়। এইখিনিতে প্ৰশ্ন হয়, বাৰে বাৰে নিৰ্বাচন অনুষ্ঠিত কৰিবলৈকে আমি নিৰ্বাচন পাতি চৰকাৰ এখন পাতি দিওঁ নেকি? নিশ্চয় নহয়। অধ্যক্ষ মহোদয়, প্ৰশ্ন হয়, এনে এক পৰিস্থিতিৰ পৰা মুক্তি পোৱাৰ উপায় নাই নেকি? আৰু তেতিয়াই প্ৰাসংগিক হৈ পৰে এক দেশ এক নিৰ্বাচনৰ চিন্তা। আজি আমি সপোন দেখিছোঁ বিকশিত ভাৰতৰ। আজি আমি পৰিকল্পনা কৰিছোঁ 2027 চনৰ আগতেই দ্বিতীয় বৃহৎ অৰ্থনীতি হোৱাৰ। কিন্তু আমি প্ৰতি 1-1.5 বছৰৰ মূৰে মূৰে অবিৰতভাৱে নিৰ্বাচন অনুষ্ঠিত কৰি দেশৰ ৰাজকোষ ব্যয় কৰি আছোঁ। মাননীয় অধ্যক্ষ মহোদয়, বিকশিত ভাৰতৰ সপোন সাকাৰ কৰাৰ ক্ষেত্ৰত এক দেশ এক নিৰ্বাচন প্ৰক্ৰিয়াই বিশেষ আৰু এক যুগান্তকাৰী ভূমিকা গ্ৰহণ কৰিব পাৰে। এক দেশ এক নিৰ্বাচন অৰ্থাৎ দেশৰ লোকসভা আৰু ৰাজ্য বিধানসভাসমূহৰ লগতে স্থানীয় পৰ্যায়ৰ নিৰ্বাচনসমূহ একেলগে অনুষ্ঠিত কৰাৰ এই ব্যৱস্থাই চৰকাৰৰ উন্নয়নমূলক কাম কাজক এক অবিৰত ৰূপ আৰু গতিশীলতা প্ৰদান কৰিব। সঘনাই অনুষ্ঠিত হোৱা নিৰ্বাচনী আচৰণবিধি ঘোষণা হোৱাৰ লগে লগে বন্ধ হৈ পৰে উন্নয়নমূলক কাম কাজ। কিন্তু সমান্তৰালভাৱে নিৰ্বাচন অৰ্থাৎ তিনিটা ৰাজ্য বিধানসভা, লোকসভা আৰু স্থানীয় পৰ্যায়ৰ নিৰ্বাচনসমূহ সমান্তৰালভাৱে অনুষ্ঠিত হৈ গ'লে চৰকাৰে সঘন নিৰ্বাচনী প্ৰচাৰৰ পৰিৱৰ্তে উন্নয়নমূলক কাম কাজত গুৰুত্ব দিব পাৰিব। এক দেশ এক নিৰ্বাচনৰ ব্যৱস্থা আৰম্ভ হোৱাৰ লগে লগে সম্পদৰ যথেষ্ট সৎব্যৱহাৰ হ'ব। বিশেষকৈ নিৰ্বাচনী প্ৰক্ৰিয়াত নিয়োজিত বৃহৎ পৰিমাণৰ মানৱ সম্পদৰ সঘন ব্যৱহাৰে প্ৰায় বিভিন্ন চৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠানত এক অচলাৱস্থাৰ সৃষ্টি কৰে।
একাধিক নিৰ্বাচনৰ প্ৰক্ৰিয়াৰ ফলত হোৱা ব্যয়ৰ বোজা ভাবিব নোৱাৰাকৈ কমি যাব এক দেশ এক নিৰ্বাচন ব্যৱস্থাৰ অধীনত। এক দেশ এক নিৰ্বাচন ব্যৱস্থা প্ৰৱৰ্তনৰ ফলত হ'ব পৰা সম্ভাৱ্য সৰু সুৰা অসুবিধাসমূহ যদি উপযুক্ত ব্যৱস্থাৰে সমাধান কৰিব পৰা হয়, তেতিয়া ভাৰতবৰ্ষই নিশ্চিতভাৱে বাট বুলিব পাৰিব বিকাশৰ পথত। 2047 চনৰ আগতেই এখন উন্নত প্ৰকৃতাৰ্থত বিকশিত ৰাষ্ট্ৰ বুলি বিশ্ব দৰবাৰত শিৰ উচ্চ কৰি থিয় দিব পাৰিব ভাৰতবৰ্ষই। এক দেশ এক নিৰ্বাচন কোনো ব্যক্তি বিশেষৰ আহ্বান নহয়, কোনো বিশেষ ৰাজনৈতিক দলৰ আহ্বান নহয়, এয়া হৈছে সময়ৰ আহ্বান। ধন্যবাদ মাননীয় অধ্যক্ষ মহোদয় আৰু সন্মানীয় সদন। Thank you. We have another participant. Serial number 82, Raj Kamal Fukan. 82. Respected Speaker, sir, and members of the Parliament, imagine an India where elections are conducted cohesively. Imagine an India where elections are implemented with utmost efficiency. Today, this is the premise of one nation, one election, paving the way for Viksit Bharat. I, Raj Kamal Fukan, a fourth semester student of DHSK College from the Department of English, stands before you as a young individual with voter rights. I pledge utmost support for this electoral reform. Today, our nation conducts elections almost every year, Lok Sabha, state assemblies, panchayats, leading to a cycle of continuous campaigning. This affects decision-making, increases government expenditure, and divides national focus. The Election Commission estimates that conducting separate elections costs thousands of crores, money that could be used for education, healthcare, and infrastructure. But one nation, one election is not just about saving time and money. It's about strengthening democracy. Frequent elections lead to the misuse of resources, policy paralysis, and most importantly, the over-politicization of elections. Governments will get a stable 5-year term to focus on governance rather than on political survival. It will also reduce the influence of device politics and encourage long-term development plans. Of course, implementing this reform requires constitutional amendments and political consensus. But great nations rise through bold reforms. The idea of simultaneous elections was the norm until 1967. If we could do it then why not now? We cannot forget that according to Article number 1 of the Indian Constitution, India, that is Bharat, shall be a union of states. ये संविधान है भारत की, ये भारत है लोगों की, और ये लोग है संविधान की. This reform will further make India the visionary Vishwa Guru that we talk about, a system where democracy is strengthened, governing is uninterrupted, and the nation progresses as one, because a united election means a united India. Jai Hind, Jai Bharat, Jai Assam. Thank you very much. Thank you. We have our last participant, I hope. His serial number is 8, and his name is Umakanto Tai from DHSK College. Imagine this, you wake up one morning, step outside, and your street is buzzing with election fever. Colorful poster plaster the wall, loudspeaker blasts promises, and traffic is snarled by yet another rally. At first, it's exciting. Democracy in action, right? Then it hits you, this is the another third election in 2 years. Your school is closed again for a polling booth. The road is repairs in your neighborhood are stalled, and your parents are grumbling about rising prices while politicians bicker. It's exhausting, is not it? Honorable Chairperson, esteemed member, and fellow change maker. I'm Umakanta Tai, a student and NSS volunteer at DHSK College, and today I want to talk about idea that could change all this, that is one nation, one election, paving the way for Viksit Bharat. One nation, one election is a proposal to halt all elections
in India at same time from the Lok Sabha to State Assembly. Picture it, one big democratic celebration just once every few years. Could this be the key to unlocking a smoother, stronger fort toward a Viksit Bharat, a developed India by 2047? I believe it's worth exploring, and as the youth, we got to wait on this. Why this could work for us? Let's start with why this idea feels so promising. Firstly, it saves money and lot of it. Have you ever thought about how much we spend in election? For example, in 2019 general election alone cost over 60,000 crores rupee. That money could build educational institution, fix hospital, better infrastructure, or Wi-Fi facility every place. Imagine if we held all election together, just one massive effort, those savings could fuel the dream of a Viksit Bharat where no one's left behind. Secondly, it's cut the chaos. Right now, election pop up so often that our leaders are stuck in campaign mode. They are busy in rallying crowd instead of running the country. With synchronized election, they would get solid stretch, maybe 5 years to focus on governing, less drama, more delivery. It's not that what we want for a developed India? And third is, it could bring us together. Constant elections sometimes divide us, state-based state, party-based party, and us-based them. One election cycle might shift the focus from winning vote to building a shared future. Think about it. Fewer campaign, less much selling, more unity. But it's not that simple. Let's now push. As exciting as this sound, we can't ignore the other side. India is not just a one story, it's a million story woven together, and this proposal has its challenges. For one, what about the diversity? Take my state or your, we got a local issue, regional parties, and priorities that doesn't always match the national mood. For example, Kerala people deeply associated with the coastal economy and education. If we I would like to conclude with a beautiful word by Swami Vivekananda: arise, awake, and not stop until the goal is achieved. Let's rise as a generation that doesn't just dream of developed India, but fight for it together with open mind and fearless heart. Jai Hind, Jai Bharat. Thank you so much. So, as we have come to the end of today's parliamentary sessions, I would now like to request our Deputy Speaker to speak a few words to conclude this. Okay. আজি সদনত উপস্থিত বিচাৰক মণ্ডলী আৰু অংশগ্ৰহণকাৰী সদস্যসকল, আমি বিকশিত ভাৰতৰ স্পিড লক্ষ্যত উপনীত হ'বৰ বাবে এক ভাৰত এক ৰাষ্ট্ৰ এক নিৰ্বাচনৰ যি বিল উত্থাপন হৈছিলে, ইয়াৰ সপক্ষে বিপক্ষে আমি সকলোৰে মতামতবিলাক শুনিলোঁ। আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আপোনালোকে সদনৰ মৰ্যাদা ৰক্ষা কৰি নিজৰ নিজৰ বক্তব্য আগবঢ়ালে, আৰু সদনত আপোনালোকৰ আচৰণ আমি কোনো ধৰণৰ অসাংবিধানিক আচৰণ দেখা পোৱা নাই। গতিকে আপোনালোক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজি ইয়াৰ বিচাৰক মণ্ডলীয়ে ইতিমধ্যে ফলাফলসমূহ প্ৰস্তুত কৰিবলৈ চেষ্টা কৰি আছে। তেওঁলোকে কিছু সময় পিছতে তেওঁলোকে এই ফলাফল ঘোষণা কৰিব, আৰু তাৰ আগত তেওঁলোকে বিচাৰক মণ্ডলীয়ে তেওঁলোকৰ যি পৰ্যবেক্ষণ মন্তব্য সেইবিলাকো আগবঢ়াব। আৰু আজি এই বিলখনৰ আপোনালোকে যিসকলৰ সপক্ষে মতামত আগবঢ়াব বিচাৰে, তেওঁলোকে নিজৰ হাত দাঙি তেওঁলোকৰ মন্তব্য আগবঢ়াব পাৰে। Who support the bill? The motion is lost. So the house is adjourned. Thank you. Thank you, sir.
So before diving on to the results section, I would like to request our respected Dr. Ranjit Sinha sir to shed some light on today's session. Sir, may I announce something before that? Okay, a small announcement I would like to make. DHSK College Debate and Quiz Forum in collaboration with Lions Club of Dibrugarh will be organizing Torko Juddha 1.0. It's an all Assam state level debate competition. And I would like to announce the topic for this, this competition. It's in the opinion of the House, it will be social equality cannot be established without the uniform civil code. Uniform সদনৰ মতে uniform civil code অবিহনে সামাজিক সমতা স্থাপন কৰিব নোৱাৰি. It will be conducted on 27th of March 2025 from 10 a.m. in this college. Thank you. Sir, you may proceed. Since the house is adjourned, house to adjourn হৈ গ'ল, তথাপিও মই আমাৰ ডেপুটি চেয়াৰপাৰ্চন আৰু যিসকল আমাৰ ৰণেন্দ্ৰ খাউন, ডক্টৰ ৰণেন্দ্ৰ খাউন, ডক্টৰ মৃদুল শৰ্মা আৰু সকলোকে মই এটা কথা আচৰিত মানিছোঁ, এতিয়াও কৈছোঁ, দিছ ইজ এ পাৰ্লিয়ামেণ্ট. কেনেকৈ পাৰ্লিয়ামেণ্টৰ স্পীকাৰৰ উইদাউট পাৰ্মিশ্যনত পাৰ্লিয়ামেণ্টৰ পৰা কোনোবা ওলাই যাব পাৰে? কেনেকৈ ওলাই যাব পাৰে মোক সেইটো লাগে. গতিকে মাৰ্কটোতো তাতেই কটা যাব, মই হ'লেতো মাৰ্ক কাটি দিম. ন, Speaker is the supreme within the parliament. Speaker without permission কোনো ইয়াৰ পৰা এখোজো লৰচৰ কৰিব নোৱাৰে. কোনো, even myself also. ময়ো যদি আঁতৰি যাওঁ মই পাৰ্মিশ্যন লৈ যাম. Speaker is all in all. আমি কি পাতিছোঁ? ইউথ পাৰ্লিয়ামেণ্ট পাতিছোঁ, নহয়নে? বা আমি ল'ৰা ছাত্ৰ ছাত্ৰীসকলক শিকাব বিচাৰিছোঁ. What is the basic intention of this program? উদ্দেশ্যটো আমাৰ কি আছিল? পাৰ্লিয়ামেণ্টখন কেনেকৈ চলে, পাৰ্লিয়ামেণ্টত হাউ টু পাৰ্টিচিপেট ইন দ্য পাৰ্লিয়ামেণ্ট, হাউ টু বিহেভ উইদিন দ্য পাৰ্লিয়ামেণ্ট, এই গোটেই কথাখিনি শিকিবৰ বাবেহে এই অনুষ্ঠানটোৰ আয়োজন কৰা হৈছে. আৰু আমি যদি বেছিক কথাখিনি যদি নাজানো, এই দুদিন পিছত আকৌ এখন তৰ্কযুদ্ধ নে বাকযুদ্ধ হ'ব বুলি বাইদেউ এনাউন্স কৰিলে নহয়, তাত কিন্তু এইটো নহ'ব. মই আহোঁ নাহোঁ ডেটছ ইট, যিসকল জাজ আহিব তেওঁলোকতো জনাব যে জাজেই আহিব ন, মাৰ্কটোতো তাতে কাটি দিব, গ'ল উইদাউট পাৰ্মিশ্যন. এই চেয়াৰ এৰি উঠি গ'ল, মোৰ ভাল লগা নাই উঠি যাওঁ, মোৰ ভাল লগা নাই উঠি যাওঁ, মোৰ টাৰ্ণটো অহা নাই. যেতিয়া যে 10 ঘণ্টা 12 ঘণ্টা যেতিয়া কণ্টিনিউ পাৰ্লিয়ামেণ্ট চলিব, তেতিয়া কি কৰিব? উঠিতো যাবই লাগিব, নেচাৰ্ছ কল আছে ন, গতিকে যাবই, প্ৰাকৃতিক কাৰণত যাব. তেতিয়া কিন্তু স্পীকাৰৰ পাৰ্মিশ্যন লৈ যাব. দেৰ ইজ এ প্ৰভিজন, এটা প্ৰভিজন আছে. আৰু মোৰ অত্যন্ত দুখ লাগিছে, কিয় এনেকুৱা হৈছে নাজানো. আমি শিকিবলৈ আহিছোঁ, অথচ আমি শিকিবৰ বাবে অকণমানো আগ্ৰহী নহয়, অকণমানো আমাৰ ইণ্টাৰেষ্ট নাই. আহিছোঁ আৰু জইন কৰিব লাগে, কৰিছোঁ. যদি কিবা এটা পুৰস্কাৰ দিয়ে পালোঁ, তাত যদি কেছ মানি প্ৰাইজ মানি থাকে, ডেটছ আৰু গুড, পইচাখিনি পালোঁ, ইমানতেই আমাৰ শেষ হ'ল. এইটো এটা লাৰ্ণিং প্ৰচেছ হোৱা উচিত, লাৰ্ণিং প্ৰচেছ. মই মৃদুল শৰ্মা ডাঙৰীয়াকো কৈছোঁ দুআষাৰমান ক'বৰ বাবে, তেওঁ চাগে ক'ব. আৰু ইয়াত বহি থাকি মই যিখিনি অবজাৰ্ভ কৰিলোঁ, যিখিনি নিৰীক্ষণ কৰিলোঁ, মই ভাবোঁ সেইখিনি যদি মই ইয়াত কৈ থৈ নাযাওঁ, মোক অন্ততঃ মই ভাবোঁ দেই, তোমালোকে কেনেকুৱা ভাবা ক'ব নোৱাৰোঁ, মোক পাপে চুব বুলি মই ভাবোঁ. এজন শিক্ষক হিচাপে মই এইখিনি কথা ভাবোঁ আৰু মই ফিল কৰোঁ. সেইকাৰণে মই কথাখিনি ইয়াত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ. তোমালোকৰ ভাল নালাগিব পাৰে, বহুত সময় বহি থাকিলোঁ, আৰুনো কি কথা শুনি থাকিম, আৰু এই কথাবোৰ শুনি আমনি লাগিছে আৰু. কিন্তু ইয়াতে এটা কথা আছে, নিশিকিলে আমি আগবাঢ়িম কেনেকৈ? মোক তাত বহি থাকোঁতে মৃদুল শৰ্মা ডাঙৰীয়াই এটা কথা কৈছিল, এওঁলোকে কেতিয়াও পাৰ্লিয়ামেণ্টৰ ছেশ্যনবোৰ বা এছেম্বলি ছেশ্যনবোৰ নাচায়নে? আজিকালিতো চব অনলাইন, মোবাইলতো পাব পাৰি, টিভিটো মেলিবও নালাগে. গোটেই ছেশ্যনৰ, গোটেই পাৰ্লিয়ামেণ্টৰ যিটো ডিবেট এণ্ড ডিছকাশ্যন, গোটেইবোৰতো আমাৰ ওচৰলৈ আহি থাকে, আমি কেতিয়াবা চাওঁনে?
আমি সেই ছিজনেল বাৰ্ডৰ নিচিনা ছিজনেল বাৰ্ড বুজি পাইছা ঋতুকালীন যিবোৰ পক্ষী আছে আহে আৰু গুচি যায় সাইবেৰিয়াৰ পৰা আহে আৰু গুচি যায় আমাৰো অৱস্থাটো ঠিক তেনেকুৱা ডিবেট এখন হৈছে বল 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 যাওঁ বল আহিলোঁ ক'লোঁ আৰু গ'লোগৈ অন্ততঃ ইয়াত ৰৈ থাকি আমি কথা দুটামান শুনি শিকি থৈ যাওঁ সেইটোৰ আগ্ৰহ কিমানৰ আছে মোক কোৱাচোন গতিকে আমি ভাল ডিবেটৰ ভাল পাৰ্লিয়ামেণ্টেৰিয়ান কেনেকৈ হ'ম সেইকাৰণে অসমৰ পৰা ভাল পাৰ্লিয়ামেণ্টেৰিয়ান নাই আঙুলি মূৰত লিখিব পাৰি 1-2কে সেই দিনবোৰ গ'ল সেই তাহানিতে যিসকল আছিল 2-এজন মই দেৰি নকৰোঁ নামবোৰ উল্লেখ কৰি এতিয়া 2-এজন আছে 2-এজন বুলি ক'বলৈও মোৰ ভয় লাগিছে তাতো চাগে মাইনাছ কৰিব লাগিব যি কি নহওক মই যিকেইটা কথা মন কৰিছিলোঁ সেই কথাখিনি মই কৈ যাওঁ প্ৰথম কথাটো হ'ল তোমালোকক দোষ নিদিওঁ দোষটো বোধহয় আমাৰো মোৰো মই নিজেও মোৰ পাতি লৈছোঁ পাৰ্লিয়ামেণ্টৰ যিটো ছেটআপ সেই ছেটআপটোৱে আমাৰ নাই বোধ কৰোঁ সেইটো এটা কাৰণ তোমালোকৰ মাজত এই ডিজৰ্ডাৰ হোৱাৰ এটা কাৰণ ছেটআপ বুলি কওঁতে মই এইটো বুজাব বিচাৰিছোঁ স্পীকাৰ যেতিয়া বহিব স্পীকাৰৰ কাষত কোনো বহিব নোৱাৰিব no one is allowed this is a very dignitarian post মই বুজি পাইছোঁ অসুবিধা আছে আমি ইয়াতো ডিবেট পাতিছোঁ সকলোকে লগ লাগি কিন্তু উপায় নাই মই নিজেও এডজাষ্ট কৰি লৈছোঁ বহিছোঁ একেলগে মোৰ বহিবলৈ কিন্তু বেয়া লাগিছে whoever he or she is the speaker উত্তমেই হওক বা দীপংগজেই হওক যোনেই নহওক লাগে once assigned এবাৰ যদি তেওঁক দি দিয়া হ'ল গতিকে হি ইজ ভেৰি অনাৰেবল পাৰ্চন এই কথাটো আমি মন কৰিব লাগিছিল আৰু ল'ৰা ছোৱালীৰ মাজত মানে প্ৰতিযোগীসকলৰ মাজত আৰু এটা অসুবিধা হৈছে তেওঁলোকে নিজকে আইডেণ্টিফাই কৰিব পৰা নাই আমি যে কিবা এটা ক'ম কি বুলি ক'ম মোৰ এনেকুৱা লাগিছে যেন এইখন এখন বক্তৃতা সভা ইল'কেশ্যন কম্পিটিশ্যন বক্তৃতা প্ৰতিযোগিতা প্ৰত্যেকেই আহি নিজৰ বক্তব্যটো দাঙি ধৰিছে উদ্দেশ্যটো কিন্তু সেইটো নাছিল উদ্দেশ্যটো আছিল এই পাৰ্লিয়ামেণ্ট দেখিছেনে পাৰ্লিয়ামেণ্টখনত বহি লৈ কেনেকৈ ডিবেট আৰু ডিছকাশ্যন কৰে আৰু এটা ভাল কাম হয়তো আমি কৰিব পাৰিলোহেঁতেন প্লিজ মোক যাতে কোনেও বেয়া নাপায় মই কথাটো ক'লে বেয়া পাব নেকি আপোনালোকে বেয়া পালে মই নকওঁ শৰ্মা ডাঙৰীয়া কমনে অঁ যেতিয়া আমি স্পীকাৰক তাত বহুৱালোঁ ৱেৰ ইজ দ্য মাৰ্শ্বাল ক'ত গ'ল মাৰ্শ্বাল ক'ত আমাৰতো NCC আছিল নহয়নে আমাৰ NCC আছে নাই NCC ল'ৰা এজনক যদি আমি মাৰ্শ্বাল কৰি দিলোঁহেঁতেন এতিয়া হু ইজ মাৰ্শ্বাল হোৱাট ইজ মাৰ্শ্বাল সেইটো মই নকওঁ চবৰে হাতত গুগল মাষ্টাৰ আছে তাত এই টিপি দিলেই মাৰ্শ্বাল বোলা বস্তুটো ওলাব কিয় আমি স্পীকাৰজনক NCC কেডেট এজনক দি পেলাই তেনেকৈ সোমোৱাই লৈ নাহিলোঁ কিয় আমি বহুৱাই নিদিলোঁ তেওঁক আমি পিছফালে কিয় থিয় কৰাই নথলোঁ কৰা হ'লে ভাল হ'লহেঁতেন নে নাই মই কথাটো কৈছোঁ ইয়াত ডিবেটিং ছেক্ৰেটাৰী কোনোবা আছে নেকি নাই ইউনিয়ন ছেক্ৰেটাৰী কোনোবা আছে নেকি কোনোবা ইনভলভ আছে নেকি ডিবেটৰ লগত জড়িত হৈ নেক্সট ডিবেটত কিন্তু সেইটো খিয়াল ৰখাটো উচিত এজন মাৰ্শ্বাল লাগে আৰু মাৰ্শ্বালজনে স্পীকাৰজনক নি পেলাই তাত বহুৱাব তেওঁ পিছফালে থিয় হৈ থাকিব আৰু কোনোবাই যদি ইয়াত কথা পাতে ফুচফুচাই কথা পাতে নহয় কোনোবাই যদি ক্ৰছ লেগ কৰি বহে ক্ৰছ লেগ ইখন ভৰি ইমিডিয়েট সেইজন নহয় বেলেগ মাৰ্শ্বালে গৈ তেওঁলোকক তাৰ পৰা উঠাই পঠিয়াই দিব দিছ ইজ দ্য পাৰ্লিয়ামেণ্ট গতিকে এই ছেটআপটো আমি কৰিব লাগে মই বুজি পাইছোঁ ইয়াত আমি আৰু ডিবেটত মই অংশগ্ৰহণ কৰিছোঁ মই নিজক বুলি কৈছোঁ দেই মই নিজকে মই কানৈৰ এজন প্ৰাক্তন ছাত্ৰ গতিকে কলেজখন মোৰ নিজৰ যেন লাগে শশীয়ে সেই কথাটো ভালকৈ জানে আপোনালোকৰ শশীকান্ত শইকীয়া মোৰ নিজৰ ভাতৃপ্ৰতিম গতিকে মই কথাখিনি এইকাৰণে কৈছোঁ যে ভৱিষ্যতে যাতে শুধৰণি হয় বাহিৰৰ পৰা মানুহ এজন আহিলে ইমিডিয়েটলি এইটো কমেণ্ট কৰিব আৰু মই ভাবোঁ বাহিৰৰ মানুহজনে কোৱাতকৈ মই ভিতৰৰ মানুহজনে কোৱাটো বেছি ভাল নহয়নে নে কি গাত ল'ব নালাগে বেয়া পাবও নালাগে মাৰ্শ্বালডাল থাকিব লাগিছিল আৰু যেতিয়া স্পীকাৰজন সোমাই আহিব চবেই ষ্টেণ্ডিং অভেশ্যন দিব লাগিব চবেই থিয় হ'ব লাগিব ইভেন দ্য প্ৰিন্সিপাল অলছ' ইভেন দ্য ভাইচ চেঞ্চেলৰ অলছ' স্পীকাৰজন সোমালে ভাইচ চেঞ্চেলাৰ যদি ইয়াত বহি থাকে ভাইচ চেঞ্চেলাৰ বহি থাকিব নোৱাৰে এইটোৱেই ডিগনিটি অফ দ্য পোষ্ট অফ দ্য স্পীকাৰ এই কথাটো মন কৰিব
ট্ৰেজাৰী বেঞ্চ অপজিশ্যন বেঞ্চৰ এটা অসুবিধা হয় মই বুজি পাইছোঁ এই ছেটআপটোত নহয়গৈ স্পীকাৰৰ ৰাইট হেণ্ডত ট্ৰেজাৰী লেফ্টত অপজিশ্যন থাকিব লাগে সেইটো মই বাদ দিছোঁ একো কৰিবলৈ নাই কিন্তু আমাৰ যিসকল প্ৰতিযোগী বুলিয়ে কৈছোঁ তেওঁলোকৰ মনত সেই স্পিৰিটটো পাৰ্লিয়ামেণ্টাৰী স্পিৰিট যিটো মানে উদ্যম পৰিৱেশটো হ'লেহে পুলিচ এজনক যদি পুলিচৰ ড্ৰেছটো পিন্ধাই দিয়া নাযায় বা হাতত লাঠি বা বন্দুকডাল লৈ দিয়া নাযায় তাৰ লগতে সাধাৰণ মানুহ হৈ থাকে পোছাকটো পিন্ধি দিলে কিন্তু মাতটো সলনি হৈ যায় বাইদেউ বেয়া নাপাব মই ক্ৰিটিচাইজ নাই কৰা মই এনালাইচিছ কৰিছোঁ মাত্ৰ দিছ ইজ জাষ্ট এন এনালিচিছ বেয়া নাপাব এতিয়া কথা হ'ল আমাৰ যিসকল প্ৰতিযোগীয়ে এইখিনি কথা এইবোৰ এৰিলোঁ আৰু মই প্ৰতিযোগীসকলৰ কাৰণে কৈছোঁ আমি যেতিয়া ইয়াত থিয় হৈছোঁহি আমি বহুতেই কি কৰিছোঁ কেনেকৈ আৰম্ভ কৰিব লাগে আমি সেইটো জনা নাই আৰু সেইটো আমি শিকা উচিত একো নাই তোমালোকৰ দিছ ইজ জাষ্ট ষ্টাৰ্টিং ন যিসকল ভাল ডিবেটৰ দুই এজনে কৰিছে মই নাই কৰা বুলি ভালকৈ কৰিছে তেওঁলোকে সদায় স্পীকাৰকহে এড্ৰেছ কৰিব লাগিব এড্ৰেছ মানে সম্বোধনটো স্পীকাৰক হ'ব জাজক এড্ৰেছ কৰিবলৈ কোনো কথাই নাই জাজক এড্ৰেছ কৰিব নালাগে অডিয়েন্সক এড্ৰেছ কৰিব নালাগে যেতিয়াই স্পীকাৰ বহিব স্পীকাৰ বহাৰ লগে লগে দ্য ৰুম বা এই যিটো আমাৰ সভাকক্ষ আছে ইট উইল বি টাৰ্ণ ইন টু এন পাৰ্লিয়ামেণ্ট এইটো একেবাৰে সলনি হৈ যাব আৰু সলনি হৈ যোৱাৰ লগে লগে এজনেই মানুহ থাকে সেইজন স্পীকাৰ বা ডেপুটি স্পীকাৰ উত্তম ছাৰে হয়তো ভাবিছে মোক ফাণ্ডত পেলাই দিলে কাৰণ দীপংকৰ ছাৰ উঠি গ'ল মই কৈছোঁ চেয়াৰখন খালী হৈ থাকিব নোৱাৰে কোনোবা এজন বহক তেওঁ ডেপুটি স্পীকাৰ হৈ বহিলে এইটোও প্ৰভিজন আছে পাৰ্লিয়ামেণ্টত গতিকে আমি সেইটো যিমান পাৰোঁ চেষ্টা কৰিছোঁ আৰু সদায় সেই তেওঁকেই এড্ৰেছ কৰিব লাগে এড্ৰেছ মানে সম্বোধন কৰিব লাগে স্পীকাৰক আৰু যদিও প্ৰতিযোগিতা বিচাৰকসকলক সম্বোধন কৰিব নালাগে আৰু বহুতেই নিজৰ এটা ইন্ট্ৰডাকশ্যন দিছে মই আমুক কলেজৰ মই আমুক কিবা এটা নাম কৈছেতো ছাপ'জ মই মৃণালিনী পেগু কোনোবাই কৈছে ন' নিড কাৰণ অলৰেডি কি কৰা হৈছে স্পীকাৰে নামটো এনাউন্স কৰিছেই যিহেতু এখন কম্পিটিশ্যন ইয়াত কিবা এটা ফ্ৰেমৱৰ্ক আছে বোধ কৰোঁ তেওঁলোকৰ কিবা এটা ৰুলছ ৰেগুলেশ্যন আছে আমাৰ বাইদেৱে এনাউন্স কৰিছে ঠিক আছে যিহেতু বাইদেৱে এনাউন্স কৰি দিলে নামটো 3 মিনিটহে মাত্ৰ সময় কিমান 3 মিনিটছ 3 মিনিট সময়টো আমি সদব্যৱহাৰ কৰিব লাগিব তাতেই যদি মই কৈ থাকোঁ মাননীয় অধ্যক্ষ মহোদয় মাননীয় বিচাৰক মণ্ডলী মোৰ সন্মানীয় কি বুলি কৈছে তেওঁলোকে কিবা কিবি কৈছে আৰু এইবোৰ কোৱাৰ কোনো প্ৰয়োজন নাই চিধাই ক'ব লাগে মাননীয় অধ্যক্ষ মহোদয় আৰু সন্মানীয় সদন বাছ অনাৰেবল হাউচ দিছ ইজ এ হাউচ এই কথাটো ক'লেই মোৰ বোধেৰে শেষ হৈ যায় এতিয়া আৰু এটা ডাঙৰ কথা ডিবেট মানে পাৰ্লিয়ামেণ্টত সকলোৱে এটা কথা কৈছে যে আজিৰ যিটো বিষয় দিছ ইজ নট এ ছাবজেক্ট দিছ ইজ নট এ টপিক এইটো টপিকো নহয় ছাবজেক্টো নহয় দিছ ইজ এ বিল পলিটিকেল ছায়েন্সৰ মানুহে ভালকৈ বুজি পাব যিসকল পলিটিকেল ছায়েন্সৰ ষ্টুডেণ্ট আৰু বাকীসকলে কিয় পলিটিকেল ছায়েন্সৰ ষ্টুডেণ্টৰ লগত কথা নাপাতে বা ছাৰ বাইদেউসকলৰ লগত কিয় কথা নাপাতে আমাৰ ছাৰ বাইদেউ মই জানো কানৈ কলেজৰ ছাৰ বাইদেউসকল বহুত লিবাৰেল বহুত মৰমীয়াল মোক আৰু বেলেগে ক'ব নালাগে তেওঁলোকৰ ডিপাৰ্টমেণ্টৰ প্ৰতিজনকে মই চিনি পাওঁ গতিকে তেওঁলোকৰ কাষ যদি কোনোবাই চাপে তেওঁলোকেতো শিকাই দিব ন এইটো বিষয় নহয় এইটো টপিক নহয় এইটো এটা বিল এখন বিল সেই বিলখন ইয়াত ইন্ট্ৰডিউচ কৰা হৈছে যিহেতু বিলখন ইন্ট্ৰডিউচ কৰা হৈছে আমি মোভাৰৰ ব্যৱস্থাটো নকৰিলোঁ বোধ কৰোঁ এইটো কাৰণেই এইটো এটা পাৰ্লিয়ামেণ্টৰ যিটো আমি কথাটো কৈছোঁ এটা পাৰ্লিয়ামেণ্টৰ এইটো মক পাৰ্লিয়ামেণ্ট বুলি কয় মক শব্দটো শুনিছেনে দিছ ইজ এ মক পাৰ্লিয়ামেণ্ট ঠিক আছে এইটো এটা মক পাৰ্লিয়ামেণ্ট তথাপিও আমি যিমান দূৰ পাৰোঁ পাৰ্লিয়ামেণ্টৰ ৰুলছ এণ্ড ৰেগুলেশ্যন কোড এণ্ড কণ্ডাক্টবোৰ আমি মানি চলিম তেতিয়াহে নম্বৰ পাম কাৰণ আমাকতো নম্বৰ লাগে ন আমি কম্পিটিশ্যনত ভাগ দিছ ইজ অনলি ফৰ দ্য কম্পিটিটৰ্ছ মই টিচাৰসকলক কোৱা নাই তেওঁলোকে সেইকাৰণে সদায় লক্ষ্য ৰাখিব ইমানখিনি ষ্ট্ৰিক্টলি ফ'ল' কৰিব পাৰি পাৰ্লিয়ামেণ্টাৰী ট্ৰেডিশ্যনছ আৰু ৰুলছবিলাক গতিকে যিজনে প্ৰথম আহিছিল কোন আহিছিলতো মই নাজানো বাইদেউ কোনোবা এগৰাকীৰ নাম ক'ব পৰা নাই মোৰ কঁকাল বিষ কিন্তু এনেকৈ ব' ডাউন কৰি আমি জাষ্ট দি পেলাই আহি পেলাই ক'ম যে দিছ ইজ দ্য বিল এই বিলখন আমি আজি ইন্ট্ৰডিউচ কৰিছোঁ তাৰপিছত নিজৰ কথাখিনি ক'ব পইণ্ট কাটিবলৈ এইটো সময় নাই কাৰণ সময় নাই সুবিধা নাই অৱকাশ নাই কাৰণ অপজিশ্যনে একো কোৱাই নাই
দি পেলাই তাৰপিছত তেওঁ নিজৰ পইণ্টবোৰ ক'ব, কৈ পেলাই লাষ্টত তেওঁ এটা ৰিকুৱেষ্ট কৰিব, মই ৰিকুৱেষ্ট কৰিছোঁ হাউচ অফ অল দ্য মেম্বাৰ্ছ ইনক্লুডিং দ্য অপজিশ্যন মেম্বাৰ্ছ, সকলোৱে বিলখন ছাপোৰ্ট কৰক। বিলখন হাতত নাথাকে বাৰু, বিলখন ছাপোৰ্ট কৰক। এইটো ক'লে নম্বৰ কিয় নাপাব মোক কোৱাচোন? আৰম্ভ কৰা এজনে, তাৰ পিছত যিজন আহিব যদি তেওঁ বিলখনৰ ফেভাৰত কয়, ছাবজেক্টটোৰ ফেভাৰত কয়, ছাবজেক্ট নহয় এই বিল, তাৰ ফেভাৰত যদি কয় তেতিয়াহ'লে তেওঁ ক'ব আই ষ্ট্ৰংলি ছাপোৰ্ট, শব্দ নিজৰ শব্দ ক'বা, অসমীয়াত, ইংৰাজীত, হিন্দীত। তেওঁ ক'ব মই ছাপোৰ্ট কৰিছোঁ। আৰু যিজনে অপ'জ কৰিব তেওঁ ইমিডিয়েটলি আহি ক'ব, স্পীকাৰ ছাৰ হাতত সময় নাই, 3 মিনিট, ক'ব আই ভেহিমেণ্টলি অপ'জ দ্য বিল, মই বিলখন অপ'জ কৰিছোঁ, এই শব্দটো কোনেও কোৱা নাই। তেতিয়াহ'লে চবেই ভাবিছে এইটো এটা বক্তৃতা প্ৰতিযোগিতা, মই মোৰখিনি ক'ম, তেওঁ নহ'ব। আইদাৰ ইউ হেভ টু ছাপোৰ্ট অৰ ইউ হেভ টু অপ'জ। বুজি পালা? দিছ ইজ দ্য পাৰ্লিয়ামেণ্টেৰিয়ান কি, যিটো পাৰ্লিয়ামেণ্টত যিটো পৰিৱেশ হয়, যিটো ছেটআপ হয়, যিটো ধৰণ হয়, সেইটোৱেই। আৰু এটা মোৰ দুখ লাগিছে, চবেই কি কৰিছে, কাগজ এখন লৈ আহিছে বা মোবাইলত লৈ আহিছে, চাই কৈ আছে। 3 মিনিটৰ ভিতৰত চাই ক'লে কিটো হ'ব? আমি কথা পাতিছোঁ, চাই ক'ব পাৰে, একো আপত্তি নাই। ফাইলছ লগত লৈ আহিব পাৰে, তোমালোকে পাৰ্লিয়ামেণ্ট চাবা, ফাইলছ আনিব পাৰে, কিতাপ লৈ আহিব পাৰে, কিতাপখন মেলিও এনেকৈ দেখুৱাব পাৰে, কিন্তু দেখুৱাওঁতে এইফালে নহয়, প্ৰথম স্পীকাৰ, প্ৰতিটো কথাই স্পীকাৰ, তাৰপিছতহে এনেকৈ আহিব, প্ৰথম এইফালে নাযাব, প্ৰথম এইফালে। স্পীকাৰ ছাৰ, এটেনশ্যনটো ড্ৰ কৰিব লাগিব স্পীকাৰ, তাৰপিছত আৰু প্ৰতিবাৰ কওঁতে কিন্তু ক'ব লাগিব অনাৰেবল স্পীকাৰ ছাৰ, অনাৰেবল মেম্বাৰ্ছ, সসন্মানেৰে ক'ব লাগিব প্ৰতিজন সদস্যক, বিৰোধীয়েই হওক সপক্ষেই হওক, নম্বৰ ক'ব পাৰি, কম কথা কৈ পেলাই। সেইটো মৃদুল শৰ্মা ছাৰে ক'ব, মোক অলপ আগতে কাহিনী এটা কৈছে, তেওঁ নিজে ডিবেট কৰোঁতে কি কৈছিলে, খুব কম কথা। চবতকৈ ডাঙৰ কথা কি হৈছে, হাউ টু প্ৰেজেণ্ট ইয়'ৰ ছেল্ফ, তুমি নিজকে কেনেকৈ উপস্থাপন কৰিবা, সেইটোৱেই ডাঙৰ কথা। কথাখিনি কেনেকৈ ক'বা, দ্য চুজেন ৱৰ্ড, শব্দবোৰ নিৰ্বাচিত শব্দ হ'ব লাগিব, দ্য চেণ্টেন্সবোৰো তেনেকুৱা হ'ব লাগিব, একদম পাৰফেক্টলি টপমষ্ট। মই জয়া বচ্চনৰ নিচিনা কথা ক'বলৈ কোৱা নাই, বা গৌৰৱ গগৈৰ নিচিনাও ক'ব পৰা নাই, ক'বলৈ কোৱা নাই। গৌৰৱ গগৈৰ নামটো এইকাৰণেই কৈছোঁ, হি বিলংছ টু হোৱাট, কোন পাৰ্টিৰ মোৰ সেইটো দৰকাৰ নাই, হি ইজ এ ভেৰি গুড পাৰ্লিয়ামেণ্টেৰিয়ান, এইটোতো আমি একমুখে স্বীকাৰ কৰিব লাগিব। গতিকে মই সেইটোকে কৈছোঁ যে কেৱল মাত্ৰ চাই কোৱা সেইটোৱেই কথাটো নহয়, আমি কথাখিনি কওঁতে, প্ৰেজেণ্ট কৰোঁতে বহুত সাৱধান হ'ব লাগে। আৰু এটা কথা আছে, বডি লেংগুৱেজটোও দৰকাৰ। বডি লেংগুৱেজ বুজি পাইছা? মইতো এতিয়া ঠৰঙা হৈ কৈ আছোঁ, উপায় নাই, মই বেকা হ'ব নোৱাৰোঁ, সঁচা কথাটো কৈছোঁ, দিগদাৰ হয়। বডি লেংগুৱেজটো এনেকুৱা হ'ব লাগে, তোমাৰ চকুৱে মুখে কথা ক'ব লাগিব, হাত ভৰি, সেইবুলি হাতখন যধে মধে জোকাৰিবলৈ কোৱা নাই মই, য'ত যি প্ৰয়োজন হয়, প্ৰয়োজন হ'লে এনেকৈ কৰিবা, প্ৰয়োজন হ'লে তেনেকৈ কৰিবা, প্ৰয়োজন হ'লে এনেকুৱাও কৰিবা, কিন্তু স্পীকাৰলৈ আঙুলিটো নেদেখুৱাবা, এনেকৈ দেখুৱাবা। গতিকে এই কথাখিনি বডি লেংগুৱেজটো লাগিব। আৰু এটা দৰকাৰী কথা যিটো কওঁ, যিসকলে সঁচাকৈয়ে ডিবেট কৰিম বুলি ভাবে তেওঁলোকক মই কৈছোঁ, ভইচ মডুলেশ্যন এটা লাগিব, ভইচ মডুলেশ্যন। ধৰিব পাৰিছানে? ভইচ মানে কথাৰ মাজে মাজে সুৰটো অকণমান সলনি কৰিব লাগিব। য'ত তুমি অকণমান জোৰ দি ক'ব বিচাৰিছা, ভইচটো ডাঙৰকৈ ক'বা, এটেনশ্যন ড্ৰ কৰিবলৈ হ'লে সুৰটো বেলেগ হ'ব। গতিকে মডুলেশ্যনটো শিকিবা, ভইচ মডুলেশ্যনটো। আৰু এটা ডাঙৰ কথা, আমি কিছুমানে এনেকৈ চাই আই টু আই কণ্টেক্টটো নাই, আই টু আই কণ্টেক্ট, বুজি পাইছানে? চকুৱে চাই কথা কোৱা। বহুতে যেনিবা কোনোবাই চুৰ কৰিলে, পুলিচে ধৰি লৈ আহিছে, এনেকৈ ৰৈ আছে, তোমালোকক কোৱা নাই, কথাটো কৈছোঁ, তেনেকুৱা হ'ব নালাগে। এনেকুৱা হ'ব লাগে একদম নিৰ্ভীক বলিষ্ঠভাৱে। দুই এজনে বৰ সুন্দৰ কৈছে, মই নাম মেনশ্যন নকৰোঁ, মোক তাত বহুৱাই দিলে কাৰণে মই এতিয়া নাম ক'বলৈ বেয়া পাইছোঁ। গতিকে একদম এনেকৈ আহিবা, যিখিনি কথা ক'ব লগা আছে ধুনীয়াকৈ ক'বা, সেইবুলি সদায় একদম খঙেৰে নক'বা, খঙেৰে ক'বা যদি খং উঠা কথা হয়। যদি তোমাৰ ওৱান নেশ্যন ওৱান ইলেকশ্যন হ'লে কি হ'ব, ইয়াৰ কনচিকুৱেঞ্চ কি হ'ব, ইম্পেক্ট কি হ'ব, সেইটোৱেই মূল কথা নহয়। এনেকৈ ধৰি পেলাই আকৌ আহা, অধ্যক্ষ মহোদয় মই কিন্তু ভাবোঁ, এই চোৱা মডুলেশ্যনটো আহি গ'ল, ভইচৰ মডুলেশ্যনটো। আৰু তেতিয়াহ'লে মানুহৰ টোপনিও নালাগিব।
আৰু যদি একেটা সুৰতে একেটা ৰেঞ্জতে একেটা স্কেলতে গান গোৱা মানে বুজি পাব একেটা স্কেলতে যদি গৈ থাকে ইফালে চব টোপনিয়াই থাকিব টোপনিয়াব স্বাভাৱিক গতিকে সেইটোক মন কৰিবা আৰু আই কণ্টেক্ট কৰিবই লাগে দেই সেইটো বহুত ডাঙৰ কথা আৰু এটা মই মন কৰিছোঁ বিষয়বস্তুটোৰ গভীৰতালৈ কোনেও সোমাই যোৱা নাই যদিও দুজনমানে কৈছে বিষয়বস্তুৰ গভীৰতালৈ গৈ মই চাইছোঁ বিষয়বস্তুটোৰ গভীৰতালৈ গৈছেনে যদি গ'লহেঁতেন তেতিয়াহ'লে কথাবোৰ নিশ্চয় আৰু অলপ দুই এজনে সুন্দৰ কৈছে কিন্তু কথাবোৰ আৰু গভীৰলৈ গ'লহেঁতেন আমাৰ কথাবোৰ এনেকুৱা হৈছে ওৱান ডাইমেনশ্যন আমি একেটা দিশতে গৈ আছোঁ বিষয়টো যেনেকৈ দিছে তেনেকৈ কৈ আছোঁ এই বস্তুটো সমৰ্থন কৰিব লাগিব বুলিয়েই কথা নহয় অপজিশ্যনত থাকিও ফাৰ্ষ্ট প্ৰাইজটো লৈ আহিব পাৰি নোৱাৰিনে ছাপোৰ্ট কৰিলে কি প্ৰাইজ দিব নেকি নিদিয়ে অপজিশ্যনত থাকিও পাৰি একেবাৰে কুকুৰে কাঁইট নোখোৱাকৈ গালি পাৰিও পুৰস্কাৰ আনিব পাৰি কিন্তু গালি পাৰোঁতে সাৱধান এই মাছৰ বেপাৰীজনী পোহাৰীজনীৰ নিচিনা গালি নাপাৰিবা গালি পাৰোঁতেও খুব সাৱধান নিৰ্বাচিত শব্দেৰে খুব সুন্দৰকৈ এনেকুৱাকৈ গালি পাৰিবা যাতে একেবাৰে বিন্ধি যায়গৈ মগজত আৰু মনত এইখিনিকে ক'লোঁ তাৰপিছত আৰু এটা মই কৈ থওঁ কোনোবা এজনে ন্যায়াধীশ বুলি কৈছিলে ন্যায়াধীশ ইয়াত ক'ত ন্যায়াধীশ আছে ডিফাৰেঞ্চিয়েট কৰিব পৰা নাই জাজৰ নামটো উল্লেখেই কৰিব নালাগে ন্যায়াধীশ মানে কি কোৰ্টৰ জাজ আৰু ইয়াত বহাসকল জাজ দে আৰ নট জাজ অফ দ্য হাই কোৰ্ট এণ্ড দ্য সুপ্ৰিম কোৰ্ট এণ্ড দ্য ছেশ্যন কোৰ্ট গতিকে তেওঁলোক ন্যায়াধীশ নহয় শব্দ কওঁতে বহুত সাৱধান হ'ব লাগে আৰু মই এটা কথা কৈ MCC মৰেল কোড এণ্ড কণ্ডাক্টৰ কথা কৈছে এতিয়া মই ছাবজেক্টৰ ভিতৰলৈ নোসোমাওঁ যদি এই কথাটোৱে মোক বাৰে বাৰে বিন্ধিছে এইটো কাৰণে চুক্তা হে বুলি কয় না হিন্দীত সেইটোৱেই MCC হ'লে মৰেল কোড এণ্ড কণ্ডাক্ট হ'লে দেশৰ বিকাশ নহ'ব তাৰমানে কি ওৱান ডাইমেনশ্যনেল হৈ আছে নাই ছাবজেক্টটোৱে যিটো কৈছে সেইটোকে কৈ আছোঁ ঠিক আছে বিকাশ নহ'ব কিন্তু তাৰ লগতে যিটো ডাঙৰ এটা ঘটনা ঘটিব MCCত যদি মৰেল কোড অফ কণ্ডাক্ট যদি জাৰি নকৰে চৰকাৰ বুলি নহয় প্ৰাৰ্থীসকলে বিভিন্ন ধৰণৰ প্ৰলোভন দিব টকা দিব আৰু আমাৰ এইটো আছেই মই এইটো বুলি কৈছোঁ মই নাম নকওঁ এইটো বস্তু দিব কম্বল দিব আৰু মানুহখনে গৈ আমাৰ দেশৰ কিমান শতাংশ অশিক্ষিত মানুহ ধুমাধুম গৈ এই ভোটটো দি দিলে বা টিপি দিলে ৰিজাল্টটো কি ওলাব মোক কোৱা গতিকে MCC দিব লাগে নে নালাগে সেইবোৰ বিষয়বস্তুলৈ নাযাওঁ তেওঁলোক আছে এইখিনি মোৰ ক'বলগীয়া তাৰপিছত আকৌ এবাৰ ৰিকুৱেষ্ট কৰিম যেতিয়া এনেকুৱা ধৰণৰ পাৰ্লিয়ামেণ্ট বা ডিবেট হৈ থাকিব সকলোৱে যেনে ৰুলছ এণ্ড ৰেগুলেশ্যনবোৰ মানি চলে মই বুজি পাইছোঁ 2 ঘণ্টা 3 ঘণ্টা বহি থকাটো বৰ সহজ কথা নহয় ময়ে দেখোন বহি আছোঁ বুঢ়া মানুহতে 65 বছৰীয়া বুঢ়া এজনে এই ডেকাবোৰে কিয় বহিব নোৱাৰে আৰু যদি যাব লাগে স্পীকাৰৰ পাৰ্মিশ্যন ল'ব লাগে এইখিনি কথা ক'বলৈ দিয়াৰ কাৰণে আৰু বহুত কথা আছে আমাৰ ইফালে ৰেডি হৈছে নাই ক'ব ন আমাৰ শৰ্মা ডাঙৰীয়া দুটামান স্পেচিয়েলি তেওঁ সেইটো কথা ক'ব তেওঁ যে সেই কম কথা কৈ কেনেকৈ প্ৰাইজটো লৈ আহিলে এইখন কানৈ কলেজতেই মই ডিবেট কৰিছিলোঁ এওঁলোকে প্ৰতীকক বোধ কৰোঁ চিনি নাপাব ইংলিছ ডিপাৰ্টমেণ্টৰ প্ৰতীক এই মিডলতে চিনি পাব তেওঁ অসমত ইয়াত ইংলিছৰ আছিলে মই ইয়াতে পঢ়োঁতে আমি সেই সময়ত বহুত ডিবেট কৰিছিলোঁ মোৰ সেই দিনবোৰলৈ মনত পৰে আৰু যিহেতু আমি ডিবেটৰ এই ৰুলছ ৰেগুলেশ্যনবোৰ সদায় মানি চলিছিলোঁ মই ভাবোঁ তোমালোকো মানি চলা আৰু এইবোৰ কথা এইকাৰণেই কৈছোঁ যে ভৱিষ্যতে তোমালোকৰ মাজৰ পৰাই এজন ভাল সাংসদ পাৰ্লিয়ামেণ্টেৰিয়ান যাতে ওলায় ভাল আমাৰ এছেম্বলিৰ বিধানসভাৰ সদস্য যাতে ওলায় সেইটোৱে কৈছোঁ কাৰণ ভাল লিডাৰ হ'বৰ কাৰণে এইটো বৰ ডাঙৰ কোৱালিটি মোৰ সৰু ঘটনা এটা মনত পৰিছে কৈ থৈ যাওঁ নাম চাম নকওঁ এই বিজেপি বুলি নহয় আৰু চৰকাৰ আহিল মোৰ খুব ভাল চিনাকি এজন MLA হ'ল খুব ভাল আৰু তেওঁ মোৰ ছাত্ৰৰ নিচিনা তেওঁ আহি পেলাই এদিন মোক ক'লে ক'ত কৈছে জানা তোমালোকৰ সেইখন বাৰাণ্ডাত নাম নকওঁ মানুহজনৰ এইখন বাৰাণ্ডাত এই যোগীৰাজ বসুৰ মূৰ্তিটোৰ সন্মুখত ছাৰ নক'ব আৰু 12 বজাই দিছে মই ক'লোঁ কি 12 বজাই দিছে একদম ৰগৰি দিছে শব্দটো চাবা ৰগৰি দিছে কি ৰগৰি দিছে আমাক একদম বহুৱাই লৈ ছিনিয়ৰ IS অফিচাৰবিলাকে আমাক ট্ৰেইনিং দিছে আৰু দিছে ইংৰাজীতে কথা কয় নহয় তেওঁলোকে মই ক'বতো তুমি নিজৰ ইংৰাজীটো ডেভেলপ কৰা নহয় ছাৰ সেইটো হ'ব কিন্তু বহি কিমান শুনিব আৰু
মানে এছেম্বলিত কেনেকৈ কথা ক'ব লাগে এইটো ট্ৰেইনিং দি আছে অকল কথা কোৱাই নহয় যিটো কৰিব নোৱাৰিব 0 আৱাৰ্ছ কি বস্তু আমুকটো কি বস্তু পলিটিকেল ছায়েন্সৰ ল'ৰা ছোৱালীখিনি বৰ ভাগ্যৱান যদিহে তেওঁলোকে শিকিব বিচাৰে বা ছাৰ বাইদেউ গতিকে সি মোক তেনেকৈ ক'লে মই সি বুলি কৈছোঁ মই তেওঁক ক'লোঁ হেৰা নহয় ছাৰ বৰ কষ্ট বুজিছেনে এতিয়া আৰু ভাল লাগে নেকি আৰু ষ্টুডেণ্টৰ নিচিনা বহি থাকিম এজন MLAৰ মুখৰ উক্তি দেই এতিয়াও আছে তেওঁ এতিয়াও ভাল পজিশ্যনতে আছে মই ক'লোঁ একো নাই দিয়া শিকা জীৱনটোৱেইটো শিকি শেষ নহয় এইটোও শিকা আৰু তেতিয়াহে ভাল তুমি পাৰ্লিয়ামেণ্টেৰিয়ান হ'ব পাৰিবা এইটো মনত পৰিলে গতিকে ইয়াত শিকি গ'লে সেইখিনি শিকিব নালাগে গতিকে তোমালোকে এতিয়াই শিকা আৰু যেতিয়া ভৱিষ্যতে MLA মিনিষ্টাৰ হ'বা তেতিয়া ভাল মিনিষ্টাৰ হ'বা মই তোমালোকৰ মাজৰ পৰা এজন ভাল নেতা বা ভাল লিডাৰ হোৱাটো কামনা কৰিছোঁ এইখিনিকে কৈ মোৰ বক্তব্য সামৰণি মাৰিছোঁ আৰু ধন্যবাদ জনাইছোঁ এইখিনি কথা ক'বলৈ মোক সুযোগ সুবিধা দিয়াৰ বাবে আৰু ধন্যবাদ জনাইছোঁ তোমালোকৰ মাজত আজি বহি থাকি এইখন উপভোগ কৰিবলৈ সুবিধা দিয়াৰ বাবে থেংক ইউ ভেৰি মাছ This was really thought-provoking and inspiring words, right? So, thank you, sir. Thank you for your wonderful words. I would now like to request Dr. Mridul Sharma sir to kindly speak a few words. ধন্যবাদ সংক্ৰান্তি মাননীয় সিনহা ছাৰ আজি কিছু সময় পূৰ্বলৈকে আমাৰ ইয়াত এই সদনত অধ্যক্ষতা কৰা ডক্টৰ উত্তম মোহন আৰু মোৰ ছাত্ৰ বন্ধু ৰণেন্দ্ৰ খাউণ্ড আৰু উপস্থিত মোৰ বন্ধুসকল আৰু খালী চকীখিনি সকলোকে সম্ভাষণ জনাইছোঁ আমাৰ আজিৰ এই সদনৰ আমাৰ গোটেই ব্যৱস্থাপনাটোৰ দুৰ্বলতাবিলাক ৰাতিপুৱা প্ৰথম আহিয়ে মই উপলব্ধি কৰিছিলোঁ আৰু শিৱনাথ চুতীয়াক সুধিছিলোঁ যে ক'ত কোন বহিব তাৰপিছতে যদিও প্ৰশ্নটো সুধিছোঁ তথাপিতো দেখিছোঁ যে আমাৰ যিহেতু ফিজিকেল ছেটআপটোৰ অসুবিধা আছে গতিকে হ'ব এনেকৈ এডজাষ্ট কৰিব লাগিব উপায় নাথাকে এতিয়া কথা হ'ল কি এই অনুষ্ঠানটো হৈছে এটা কম্পিটিশ্যন কিন্তু ছাৰে ইতিমধ্যে কৈ গ'ল যে কম্পিটিশ্যন তেতিয়ালৈকেহে যেতিয়ালৈকে অধ্যক্ষজন আহি নবহেহি অধ্যক্ষজন বহাৰ লগে লগে ই কিন্তু এছেম্বলি বা পাৰ্লিয়ামেণ্টলৈ কনভাৰ্ট হৈ গৈছে তাৰ পাছত কিন্তু মোৰ নাম মই অমুক কলেজৰ পৰা আহিছোঁ সেইখিনি দৰকাৰ নাই কাৰণ এজন পাৰ্লিয়ামেণ্টেৰিয়ানে যেতিয়া এটা বিষয় দাঙি ধৰে এখন বিলৰ সপক্ষে বা বিপক্ষে তেওঁৰ মত প্ৰকাশ কৰিব খোজে তাৰ কাৰণে তেওঁ সময় বুক কৰি থয় আগতীয়াকৈ সময় বুক কৰি থয় আৰু সেইমতে সময় দিয়ে অধ্যক্ষ মহোদয়ে সেই সময়খিনি কিয় গুৰুত্বপূৰ্ণ প্ৰত্যেকজন পাৰ্লিয়ামেণ্টেৰিয়ান আচলতে লাখ লাখজন মানুহৰ প্ৰতিনিধি সেই লাখজন বা হাজাৰজন মানুহৰ হৈ কথা ক'বলৈ তেওঁ 1, 2 বা 3 মিনিট সময়হে পায় সেই 3 মিনিট সময়টো কিন্তু খুব মূল্যৱান এতিয়া আজিৰ প্ৰতিযোগিতাত দেখিলোঁ কোনেও কাৰো ৰেফাৰেন্সত কথা কোৱা নাই অথচ প্ৰত্যেকেই একেখিনি কথাকে কৈ আছে কোনো এজনে কোৱা নাই যে মোৰ পূৰ্বৱৰ্তী বক্তাৰ এই কথাখিনি মই সমৰ্থন কৰিছোঁ আৰু তেওঁৰ কথাৰ লগতে মই এইখিনি কথা ক'ব খুজিছোঁ বা মোৰ পূৰ্বৱৰ্তী বক্তাৰ এই কথাখিনি মই বিৰোধ কৰিছোঁ আৰু বিৰোধ কৰাৰ যুক্তি হিচাপে মই এইখিনি কথা কৈছোঁ বিপৰীতে কি চলিছে মোৰ আগৰজনে যিখিনি কথা কৈ গ'ল পিছৰজনেও সেইখিনি কথা কৈ গৈছে কোনোবা এজনে কৈছে এটা অধ্যয়নত প্ৰকাশ পাইছে যে এটা অধ্যয়ন নচলে পাৰ্লিয়ামেণ্টত ক'ব লাগিব অধ্যক্ষ মহোদয় মোৰ হাতত তথ্য আছে এইটো অমুকে কৰা অমুক অধ্যয়নত অমুকত প্ৰকাশিত এই তথ্য মই আপোনাক প্ৰদান কৰিছোঁ এই তথ্য অনুসৰি মই এইখিনি কথা কৈছোঁ পাৰ্লিয়ামেণ্টলৈ আমি ছাৰে কৈ গ'ল পেপাৰ্ছ আনিব পাৰোঁ কিন্তু পেপাৰক আধাৰ কৰি মই কথা ক'লে নহ'ব মোৰ কথাৰ সমৰ্থনতহে মই পেপাৰ উলিয়াম যে এই প্ৰসংগটোৰ প্ৰমাণ মই লগত লৈ আহিছোঁ এয়া হৈছে অমুক গেজেটৰ তথ্য বা অমুক জাৰ্নেলৰ তথ্য এইখিনি মই অধ্যক্ষ মহোদয় আপোনাক মই প্ৰদান কৰিছোঁ কথাবোৰ তেনেকুৱা হয় আৰু এটা কথা হৈছে কি
কেইবাজনো বক্তাই বক্তৃতা এনেকৈ দিছে যেন এখন পলিটিকেল সভাত ৰাইজক উত্তেজিত কৰিব লাগে বিষয়টোৰ সপক্ষত। আবেগ ভাৰতবৰ্ষ এখন সৰ্ববৃহৎ ৰাষ্ট্ৰ, এখন বৃহত্তম ৰাষ্ট্ৰ। আৰে বৃহত্তম বা সৰ্ববৃহৎ পৃথিৱীত এখনেই আছে। বৃহত্তম বা সৰ্ববৃহৎ হ'লে এখন হ'বই নোৱাৰে। এখন বৃহৎ ৰাষ্ট্ৰ বা এখন ডাঙৰ ৰাষ্ট্ৰ বা এখন বহুত জটিলতা আছে। এই কথাবিলাক ইয়াৰ ভূগোলৰ কথা নাহিল, ভাৰতবৰ্ষৰ ভূগোলৰ কথা নাহিল কাৰো হেৰিয়াত। দেশত একেবাৰতে ইলেকশ্যন হ'লে টকা পইচা ৰাহি হ'ব, সময় সুবিধা ৰাহি হ'ব, সেইবোৰ সকলো আহিল। কিন্তু মানুহে পলিটিকেলি কি পাব সেই কথাটো কোনেও নক'লে। এই যে সময়ত চৰকাৰ এখন ভাগি যায়, আমি যে হঠাৎ আকৌ ইলেকশ্যন পাতিবলগীয়া হয়, ইয়াৰ অৰ্থটো কি? ইয়াৰ অৰ্থটো হৈছে পলিটিকেল স্বাধীনতা। আমি একে সময়তে নিৰ্বাচন পাতিম, তাৰ অৰ্থটো কি? চৰকাৰ ভাগিব নোৱাৰিব। তাৰমানে দেশ বেলেগ এফালে গৈ আছে নেকি? দেশৰ ৰাজনীতি গণতন্ত্ৰ বেলেগ এফালে গৈ আছে নেকি? এই ধৰণৰ প্ৰশ্ন কিন্তু আজি কোনেও নুসুধিছে। এটা বিষয় সকলোৱে যেনেধৰণে চিন্তা কৰে তেনেধৰণেই আজি গুচি গৈছে। কথাটো কিন্তু তেনেকুৱা হ'ব নালাগিছিল। পাৰ্লিয়ামেণ্টেৰিয়ানৰ বাহাদুৰি ক'ত থাকে? মই এটা কাহিনী কওঁ। 1937ত যি ইলেকশ্যন হৈছিলে অসমত, তেতিয়া আছিলে আছাম লেজিছলেটিভ কাউন্সিল। যিসকল জিকিছিল তেওঁলোকক কোৱা হৈছিল MLC, মেম্বাৰ অফ লেজিছলেটিভ কাউন্সিল। তাত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে 42 সিটত ইলেকশ্যন খেলিছিলে আৰু তেওঁলোকে 33 সিট জিকিছিলে। টোটেল সিট আছিলে 108। 108ৰ ভিতৰত 33 সিট জিকা নেশ্যনেল কংগ্ৰেছে কিন্তু চৰকাৰ পতা নাছিলে, তেওঁলোক আছিল বিৰোধী পক্ষত। বাকী সকলো দল মিলি পেলাই চৰকাৰ পাতিছিলে। কংগ্ৰেছৰ লিডাৰ আছিলে গোপীনাথ বৰদলৈ। সেই 33জন সদস্য বিশিষ্ট কংগ্ৰেছৰ ফলৰ পৰা বিধানসভাৰ অধ্যক্ষ পদৰ কাৰণে বসন্ত কুমাৰ দাসক উঠাইছিলে। আৰু তোমালোকে বিশ্বাস কৰিবানে? তথ্য আছে ইতিহাসত। বসন্ত কুমাৰ দাসে 56টা ভোট পাই জিকিছিলে আৰু চৰকাৰী পক্ষৰ কেণ্ডিডেট আছিলে শিৱসাগৰ সমষ্টিৰ কেৰামত আলীয়ে পাইছিলে মাত্ৰ 51টা ভোট। 33জন সদস্য বিশিষ্ট এটা দলৰ প্ৰাৰ্থীজনে 56টা ভোট পাইছিলে। আৰু উপাধ্যক্ষৰ ক্ষেত্ৰতো একেই কথা আছিলে। এতিয়া মোৰ আজিৰ ডিবেটটোৰ পিছত এই কথাটো কিয় মনত পৰিলে? এজন নে দুজনেহে আজি বিষয়টোৰ বিৰুদ্ধে ক'লে। কওঁতে বিষয়টোৰ বিৰুদ্ধেও নহয়, বিষয়টোৰ এই বিলখনৰ কি কি দুৰ্বলতা থাকিব পাৰে এই সম্পৰ্কত ক'লে। কিন্তু যেতিয়া অধ্যক্ষ মহোদয়ে ক'লে যে বিলখনৰ সপক্ষে কোনে ভোট দিব, বিপক্ষে কোনে ভোট দিব, সপক্ষে ভোট দিয়াসকলে হাত দাঙকচোন, তেতিয়া কিন্তু হাত কেৱল 3খনমানহে দাং খালে। তাৰমানে ৰাজনৈতিকভাৱে আমি আজি ভণ্ডামি কৰিলোঁ। মই বিলখনৰ সমৰ্থনতে ক'লোঁ, কিন্তু বিলখন মই আচলতে সমৰ্থন কৰা নাছিলোঁ। এই কথাবিলাক কিন্তু আমি পাৰ্লিয়ামেণ্টেৰিয়ানসকলে কেনেকৈ কি কৰি আছে আমি সাধাৰণ মানুহ হিচাপে লক্ষ্য কৰি থাকোঁ। আজিও তোমালোক পাৰ্লিয়ামেণ্টেৰিয়ান হিচাপে কি কি কৰিছিলা আমি সাধাৰণ মানুহ হিচাপে লক্ষ্য কৰি আছিলোঁ। আৰু সেই লক্ষ্য কৰাৰ সেই পৰ্যবেক্ষণৰ ফলটো এই মুহূৰ্তত তোমালোকক জনাই দিব খুজিছোঁ। আৰু যি নহওক তোমালোকৰ মংগল হওক। আৰু পুৰস্কাৰ প্ৰাপ্তিয়েই শেষ কথা নহয়, কিন্তু পুৰস্কাৰ ঢেৰ পালোঁ, মনতে নাই এতিয়া। গতিকে পুৰস্কাৰ প্ৰাপ্তি শেষ কথা নহয়, কিন্তু হাউ টু স্পীক বিফ'ৰ দ্য হাউচ সেইটো কিন্তু খুব ডাঙৰ কথা। সেই কথাখিনি আমি দৈনন্দিন জীৱনতো ব্যৱহাৰ কৰিবলগীয়া থাকে। আমাৰ সাধাৰণতে মেল মিটিং এখনত কথা ক'ব নজনা মানুহেৰেই আমাৰ দেশখন ভৰা। তাৰ মাজতো যাতে তোমালোকৰ মাজৰ পৰা জনা মানুহ ওলায় সেই উদ্দেশ্যেই এনেকুৱা আয়োজনবিলাক কৰা হয়। আৰু এই এনেকুৱা আয়োজনবিলাকত অংশগ্ৰহণ কৰিবলৈ আহি আমি নিশ্চিতভাৱে কিবা নহয় কিবা কথা শিকোঁ।
আৰু আশা কৰিছোঁ আজিৰ এইখিনিয়ে তোমালোককো এনৰিচ কৰিব। থেংক ইউ। Thank you, sir, for your really inspiring words. So moving on, I would like to request our judges and our honorable speaker to kindly put some light on the result, if it is ready. Okay, sure. So a small announcement that after the result, you'll be provided with the lunch, and also according to the guidelines provided by the ministry, you will receive a certain amount of TA. So kindly take the TA and then you can leave for the students, okay? Okay. So after the result is out, those students who have been selected will kindly put forward their credentials to Sivanath sir, and that will be used for your prize. I think so. Right. Okay, for the state level participation. I'm sorry. Thank you. তোমালোকে যিকেইজন বিজয়ী হ'বা তেওঁলোকে মোক ডিটেইলছখিনি দিব লাগিব ইয়াৰ পৰা। ইয়াৰ পাছত তোমালোকে ষ্টেট লেভেলৰ কাৰণে পাৰ্টিচিপেশ্যন কৰিবলৈ যাব লাগিব। সেইকাৰণে মিনিষ্ট্ৰীৰ ফালৰ পৰা মই লিষ্টখন ছাবমিট কৰিব লাগিব, আৰু লগতে তোমালোকৰ বেংকৰ ডিটেইলছ, অহা যোৱা খৰচ, থকা মেলা গোটেইখিনি সুবিধা কৰি দিব। আৰু সেইটো তাত তোমালোকক টিএ যিটো হ'ব সেইটো কেছ নহয়, তেওঁলোকে একাউণ্ট পে' কৰিব, সেইটো কাৰণে ডিটেইলছখিনি লাগিব দেই। ৰিজাল্টটো পোৱাৰ পাছত যিসকল বিজয়ী হ'বা লগালগ নাযাবাগৈ, নহ'লে আমাৰ হাতত কণ্টেক্ট কৰা কোনো অপশ্যন নাথাকে। নমস্কাৰ। DHSK মহাবিদ্যালয়ত অনুষ্ঠিত আজি ইউথ পাৰ্লিমেণ্টৰ সন্মানীয় অধ্যক্ষ মহোদয়, আমাৰ সকলোৰে শ্ৰদ্ধাৰ ৰঞ্জিত সিনহা ছাৰ, মোৰ শিক্ষাগুৰু মৃদুল শৰ্মা ছাৰ প্ৰমুখ্য কৰি আজিৰ উদ্যোক্তাসকল আৰু উপস্থিত প্ৰতিযোগীসকল, পোনপ্ৰথমে মই অৱশ্যে সমূহ প্ৰতিযোগীক অভিনন্দন জ্ঞাপন কৰিব বিচাৰিছোঁ, কিয়নো প্ৰাৰম্ভিক পৰ্যায়ৰ যি তেওঁলোকৰ বাছনি হৈছিল, সেই বাছনিৰ পাছতহে আচলতে 150 এনে প্ৰতিযোগীক তেওঁলোকে নিৰ্বাচন কৰি আজিৰ এই প্ৰতিযোগিতালৈ নিমন্ত্ৰণ জনোৱা হৈছিল। সেয়েহে প্ৰাৰম্ভিক পৰ্যায়ত তেওঁলোকে উত্তীৰ্ণ হোৱাৰ বাবে মই পোনপ্ৰথমে অভিনন্দন জ্ঞাপন কৰিব বিচাৰিছোঁ। ইতিমধ্যে সন্মানীয় সিনহা ছাৰ আৰু মৃদুল শৰ্মা ছাৰে গোটেই কথাখিনি স্পষ্টকৈ ক'লে। বিভিন্ন সংসদীয় নিয়ম হয়তো আমাৰ ছাত্ৰ ছাত্ৰীসকলে আজিৰ যিসকল প্ৰতিযোগী তেওঁলোকে ক'ৰবাত নহ'লে ক'ৰবাত তেওঁলোকে সেইখিনি মানি চলাত পাৰক হোৱা নাই, আৰু সেয়েহে সেইখিনি মই পুনৰাবৃত্তি কৰিব বিচৰা নাই। কেৱল মাত্ৰ দুটামান কথা মই উল্লেখ কৰিব বিচাৰিছোঁ। ছাৰে উল্লেখ কৰাৰ পাছতো আচলতে সময়ৰ কথাটো মই এটা কথা তাৰ আগতে জানিব বিচাৰিছোঁ, কিমানজনে আজিৰ যিখিনি কম্পিটিশ্যন, মই স্পষ্টকৈ কম্পিটিশ্যনৰ কথালৈ আহোঁ, যিহেতু মই আজি ৰিজাল্ট ঘোষণা কৰিবলৈ আহিছোঁ। আমি যেতিয়া ইয়াত নিজৰ বক্তৃতা আগবঢ়াবলৈ আহিছোঁ, নিশ্চয়তে এখন বিধেয়ক উত্থাপন হৈছে, বিধেয়কৰ সপক্ষে বা বিপক্ষে আমাৰ এক পক্ষ লৈ পেলাই আমি নিজৰ দাবী বা আমাৰ যুক্তি প্ৰদৰ্শন কৰিবলৈ আহিছোঁ, সেইটো এটা দিশ। কিন্তু পেৰেলেলি আমি এক প্ৰতিযোগিতাটো আজি অৱতীৰ্ণ হৈছোঁ, আমি এক কম্পিটিশ্যনত পাৰ্টিচিপেট কৰিছোঁ, আৰু কম্পিটিশ্যনত যেতিয়া আমি পাৰ্টিচিপেট কৰিবলৈ যাওঁ, ক'ত আমি কেনেধৰণে স্ক'ৰ আছে, কিমান মাৰ্কছ ক'ত আমি পাম, কিমানজনে আচলতে চাইছিলা, মই সেইটোৱে জানিব বিচাৰিছোঁ। কাৰেণ্টলি হাত দাঙিবা নেকি আমাৰ মাজত উপস্থিত কম্পিটিটৰসকলে, কিমানজনে চাইছিলা যে ক'ত আমি কিমান স্ক'ৰ পাম? কোনো চোৱা নাই? কিমানজনে কাৰেণ্টলি হাত দাঙিলে অকণমান স্পষ্টকৈ দাঙিবা, একদম চিধাকৈ। অনলি 3। কিন্তু সেইটো হয়তো ক'ৰবাত নহ'লে ক'ৰবাত স্পষ্টকৈ প্ৰকাশ পাই আছে, বুজি পাইছেনে? মই কালি শিৱনাথ চুতীয়াৰ লগতো আলোচনা কৰিছিলোঁ যে এইখিনি আমাৰ কোনো প্ৰয়োজন নাই। আমি বিভিন্ন প্ৰতিযোগিতাত আমি যেতিয়া যাওঁ, ছাৰসকলে আমি তাত বহে, আমাৰ জ্যেষ্ঠসকলক ছাৰক আমি সদায় আমি ছাৰৰ মই প্ৰত্যক্ষ ডাইৰেক্ট ষ্টুডেণ্ট নাছিলোঁ, কিন্তু যেতিয়াৰ পৰা আচলতে ষ্টুডেণ্ট হিচাপে আমি এই শিক্ষা অনুষ্ঠানত নামভৰ্তি কৰিছোঁ বা পৰৱৰ্তী সময়ত যেতিয়া আমি শিক্ষকতাৰ লগত জড়িত হৈছোঁ, সদায় ছাৰক আমি আগত ৰাখি এজ ৰোল মডেল হিচাপে আগবাঢ়িছোঁ, আৰু বিভিন্ন সময়ত আমি আলোচনাও কৰোঁ।
আমি তেনেধৰণৰ প্ৰিপেৰেশ্যন নিজৰ মাজতো লাগিব কিন্তু ঘৰত ধৰিব পাৰিছানে আমি কেতিয়াবা কিছুমান প্ৰতিযোগিতাত হয়তো তাত গৈ পেলাই বিচাৰকে সেইখিনি প্ৰস্তুত কৰি ল'বলগীয়া হয় কিন্তু এই প্ৰতিযোগিতাত আচলতে সেইটো হোৱা নাই ঘৰত ধৰিব পাৰিছানে যে 100 মাৰ্কছৰ ভিতৰত আমি ক'ত কেনেধৰণে কিহৰ বেচিছত আমি মাৰ্কছ দিব লাগিব সেই কথাখিনি অলৰেডি আগতে দি থোৱা আছে সেই তিনিজনে যে চালে তেওঁলোকে ক'ত চাইছিলে তোমালোকে গ্ৰুপত দিয়া আছিলে তেওঁ যেতিয়া গ্ৰুপত দিলে তোমালোকৰ তাত শ্বেয়াৰ কৰিছিলে ছাৰ সেই গ্ৰুপত যেতিয়া দিছিলে নিশ্চয়তে সেই কথাখিনি স্পষ্টকৈ এই মিনিষ্ট্ৰী অফ ইউথ এফেয়াৰ্ছ এণ্ড স্পৰ্টছে তেওঁলোকে ডাইৰেকশ্যন দি থৈছে কথা ধৰিব পাৰিছানে তো সেইকাৰণে কম্পিটিশ্যনত যাওঁতে ক'ত কেনেধৰণে ক'ত ফ'কাছ দি ক'ত মাৰ্কছ স্ক'ৰ কৰিব পৰা যায় সেই কথাখিনিও ক'ৰবাত নহ'লে ক'ৰবাত সেই প্ৰিপেৰেশ্যনটো আমাৰ ফালৰ পৰা প্ৰয়োজন হ'ব কিন্তু অ'কে তো সেইকাৰণে এটা জেগাত মই কিয় ক'বলগীয়া হ'ল খুব সুন্দৰভাৱে গোটেই কথাখিনি নিজৰ যুক্তি প্ৰদৰ্শন কৰাৰ পাছতো দুজনমান প্ৰতিযোগী কিন্তু এই টাইম মেনেজমেণ্টৰ ক্ষেত্ৰত উইথ ফেক্ট এণ্ড ফিগাৰ খুব সুন্দৰভাৱে তেওঁলোকে গোটেই কথাখিনি উপস্থাপন কৰিছিল কিন্তু টাইম মেনেজমেণ্টৰ ক্ষেত্ৰত কিন্তু তেওঁলোক দুৰ্বল 3 মিনিট সময় দিলে 3 মিনিট সময়ৰ ভিতৰত তেওঁলোকৰ কথাখিনি ইমান সুন্দৰকৈ আগবাঢ়ি গৈছিল হয়তো আৰু 2 মিনিটমান পোৱা হ'লে আৰু খুব সুন্দৰভাৱে কথাখিনি তেওঁলোকে সামৰিব পাৰিলেহেঁতেন কিন্তু সেই সুন্দৰভাৱে কোৱা কথাখিনি তেওঁলোকে আচলতে খুব খৰাকৈ সামৰি দিবলগীয়া হ'ল কেৱল মাত্ৰ টাইম মেনেজমেণ্টৰ ক্ষেত্ৰত তেওঁলোকে মনোযোগ দিয়া নাছিল এই যে 3 মিনিট সময় সেই 3 মিনিট সময় হয়তো বহুতে গমেই পোৱা নাছিল চাগে মেবি গম পাইছিল বা তেওঁলোকে প্ৰেক্টিছ কৰা নাছিল যে 3 মিনিট সময়ত তেওঁলোকে শেষ কৰিব লাগিব পাৰিব না সেইটো প্ৰেক্টিছ কিন্তু আগতে লাগিব তো মই স্পষ্টকৈ কৈছোঁ মই কম্পিটিশ্যনৰ দিশৰ পৰা সেই কথাখিনিয়ে ক'ব বিচাৰিছিলোঁ টাইম মেনেজমেণ্টটো খুব এটা ইম্পৰ্টেণ্ট এছপেক্ট মই খুব সুন্দৰ বক্তা তেওঁলোকে খুব সুন্দৰভাৱে উপস্থাপন কৰিছিল তাত অলপ তেওঁলোকৰ নিগেটিভ এছপেক্ট কিছুমান আমি দেখা পাইছোঁ আৰু বাকীখিনি কথা স্পষ্টকৈ ছাৰে ক'লে আৰু ক'ৰবাত নহ'লে ক'ৰবাত ভোটাৰ টাৰ্ণ আউটৰ কথাটো হয়তো মেক্সিমামৰ ক্ষেত্ৰতে মিছ হৈছে আমি ফিনান্সিয়েল এছপেক্টৰ কথা কৈছোঁ আমি সময়ৰ কথা কৈছোঁ কিন্তু ভোটাৰ টাৰ্ণ আউট যিটো কাৰণ 5 বাৰ যদি নিৰ্বাচন আমাৰ দেখোঁ যে আমি আজিৰ দিনত এনেকুৱা নহয় যে আমি কেৱল নিজৰ ঘৰৰ ওচৰত থাকিয়ে আমি চাকৰি কৰি আছোঁ ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত আমি চাকৰি কৰিবলৈ যাওঁ কিন্তু যেতিয়া আমি লোকসভা তাত ইলেকশ্যন ভোট দিবলগীয়া হয় কেতিয়াবা এনেধৰণৰ চিটুৱেশ্যন হয় আমি কেতিয়াবা হয়তো তাত এনৰোল কৰা নাই আমি পুনৰ নিজৰ জেগাত গৈ পেলাই ভোট দিবলৈ আমি তাত যাওঁ আৰু সেইকাৰণে বহুত মানুহে নিজৰ জেগাত ভোট দিবলৈ নাহে একচুৱেলি অৰ্ডিনেৰী ৰেচিডেণ্টত তোমাৰ ভোটাৰ হিচাপে এনৰোল কৰিব পৰা যায় অৰ্ডিনেৰী ৰেচিডেণ্ট এণ্ডো বুজায় যে নিশাটো তুমি য'ত কটালা তোমাৰ তাতে এনৰোল কৰিব পাৰিবা কিন্তু বিভিন্নজনে আচলতে আগ নেবাঢ়ে প্ৰক্ৰিয়াটোত নিজৰ ঘৰৰ জেগাত ভোট দিবলৈ তেওঁলোকে ইচ্ছা প্ৰকাশ কৰে কিন্তু ঘূৰি নাযায় ভোট দিবৰ কাৰণে যাৰ কাৰণে ভোটাৰ টাৰ্ণ আউট আচলতে যথেষ্ট কমি যায় কিন্তু হয়তো ক'ৰবাত নহ'লে ক'ৰবাত এনেধৰণৰ ওৱান নেশ্যন গোটেই এটা ভোটিং প্ৰক্ৰিয়া হ'লে একেলগতে গোটেইখিনি হ'লে তেওঁলোকে এবাৰে যাব বিভিন্ন যে লেভেলৰ যি ইলেকশ্যনত ভোট দিব লাগে একেবাৰতে দি থৈ গুচি আহিব সেই কথাখিনি কিন্তু কাৰো ফালৰ পৰা মোৰ দৃষ্টিত কোনোৱে সেইটো উত্থাপন নকৰিলে আৰু যি কি নহওক মই আৰু ইনডেপথ নাযাওঁ মই কেৱল মাত্ৰ নিজৰ ক'বলগীয়াখিনি দুআষাৰ ক'লোঁ এতিয়া ঘোষণা কৰিব বিচাৰিছোঁ 5জন প্ৰতিযোগীৰ নাম যিসকলে আমাৰ 4জন বিচাৰক তেওঁলোকৰ মাৰ্কিংখিনি এভাৰেজ লৈ পেলাই আমি এই সিদ্ধান্তত আহিছোঁ নামকেইটা মই ঘোষণা কৰি দিম নম্বৰটো আমি অৱশ্যে ইয়াত নোট কৰা নাই চিৰিয়েল নম্বৰটো আছে ডেফিনেটলি তেওঁলোকে গম পাব মই নাম 5টা ঘোষণা কৰি দিম হয় ছাৰ অংগনা মহন্ত কাইণ্ডলি অ'কে ৰাজকমল ফুকন বিৰাজ বল্লভ গগৈ শিল্পী ফুকন সৌৰভজ্যোতি দাস সকলোকে অভিনন্দন জ্ঞাপন কৰিব বিচাৰিছোঁ যিহেতু তেওঁলোকে ৰাজ্যিক পৰ্যায়ৰ চাগে যি প্ৰতিযোগিতা আছে তাত তেওঁলোকে অংশগ্ৰহণ কৰিবলৈ যাব 26 তাৰিখে আছে তাত তেওঁলোকে অংশগ্ৰহণ কৰিবলৈ যাব আৰু পুনৰবাৰ সকলোকে অভিনন্দন আৰু ধন্যবাদ জ্ঞাপন কৰি ইয়াকে কৈ সামৰণি মাৰিছোঁ ধন্যবাদ Okay, so as we have come to the end of today's two-day Parliament Viksit Bharat Youth Parliamentary session, so first of all, I would like to thank our principal sir for giving us this opportunity to hold this particular competition, and then I would like to thank our Honorable Deputy Speaker sir present here, Dr. Uttam Mohan, for his presence, and next I would like to thank
I would like to thank Dr. Ranjit Sinha sir for sparing his valuable time and giving us his valuable advice. I would like to thank Mr. Ranindra Khan sir for his presence. I would also like to thank Dr. Mirul Karma sir for his valuable feedback and his presence, and also to the Ministry of Youth Affairs and Sports of Sports Equipment of India for providing us with this opportunity to conduct such a session. Overall, thank you to all the participants for your presence and your talks, and also to all the staff who had been working on this 2-day session. So thank you all. লগতে NSSৰ প্ৰগ্ৰাম অফিচাৰ ছাৰক বিশেষভাৱে ধন্যবাদ জনাইছোঁ। শিৱনাথ চুতীয়াক বিশেষভাৱে ধন্যবাদ জনাইছোঁ। কাকুল আৰু এই দাদা আছে কালিৰ পৰা 2 দিন ধৰি, দুয়োকে ধন্যবাদ কৃতজ্ঞতা জনাইছোঁ। আৰু এই 2 দিনে এই মাইক্ৰফোনটো লৈ আমাক যথেষ্ট সেৱা আগবঢ়োৱাৰ কাৰণে আমাৰ সংক্ৰান্তিক আমি ধন্যবাদ শলাগ সকলো জনাইছোঁ। Thank you, sir. So lunch will be provided. Students, kindly take the lunch, and then you can take the TA also and then go. We will gather here for a group photo. Sir.